Let us today start the class by talking about another very famous Bhakti saint, whose name was Vallabhcharya. Whose name was তেখেতৰ নাম কি আছিল আৰু এজন ভক্তি চেইন্টৰ কথা আমি জানিব লাগিব whose name was Vallabhcharya. Okay, Vallabhcharyৰ কথা আমি কি জানো? Okay, can anyone tell me তোমালোকে কোনোবাই জানানে about Vallabhcharya? Do you guys know anything about Vallabhcharya? Your বিষয়ে কিবা আইডিয়া আছে নে তোমালোকৰ? Vallabhcharya, a very very important Bhakti saint. Vallabhcharya বহুত বেছি পপুলাৰ হৈ গৈছিল ইমানে বেছি পপুলাৰ হৈ গৈছিল যে তেখেতৰ ফলোৱাৰ্স বিলাকে তেখেত এতিয়াও পপুলাৰ হয় ইমানে বেছি পপুলাৰ যে তেখেতৰ ফলোৱাৰ্স বিলাকে অলমোস্ট এটা বেলেগ এটা সেক্ট হিন্দুইজমৰ এটা সেক্ট নতুন সেক্ট এটা তেওঁলোকে উলিয়াই দিছিল আৰু সেই নতুন সেক্টটোৰ নাম আছিল Vallabha সম্প্ৰদায় ওকে Vallabha সম্প্ৰদায় এটা নতুন এটা আমি ইংলিশত সেক্ট বুলি কওঁ নহয় অসমীয়াত আমি যে পন্থা বুলি কওঁ এটা পন্থাই আছে তেখেতৰ ফলোৱাৰ্স সকলৰ এটা বেলেগ পন্থাই আছে Vallabha সম্প্ৰদায় ওকে Vallabha সম্প্ৰদায় এটা বেলেগ পন্থাই আছে এইটো হল এক নম্বৰ কথা দুই নম্বৰ কথা Vallabhacharyaই কি কৈছিলে Vallabhacharyaই কৈছিলে মানে what was his idea of attaining moksha যেনেকে তোমাৰ আদি শংকৰাচাৰ্যই যেনেকে কি কৈছিলে আদি শংকৰাচাৰ্যই যেনেকে তোমাৰ কি বুলি কৈছিলে তোমাৰ জ্ঞান মাৰ্গৰ কথা কৈছিলে ৰামানুচাৰ্যই যেনেকে তোমাৰ কি বুলি কয় ভক্তি মাৰ্গৰ কথা কৈছিলে ঠিক তেনেকে Vallabhacharya talked about what Vallabhacharya talked about pushti marg okay pushti he talked about pushti marg মানে পুষ্টিৰ যোগেদি পুষ্টি মাৰ্গৰ সহায়ত এটা আত্মাৰ বা এটা আত্মাই মোক্ষ প্ৰাপ্তি কৰিব পাৰে বুলি তেখেতে কৈছিল পুষ্টি মাৰ্গ আৰু পুষ্টি মাৰ্গ মানে কি English if we translate this into English it becomes path of grace okay path of grace grace not Gracie Kullu okay Gracie you get it it's grace not don't write your name okay just kidding grace path of grace yes Sachin Singh you are right okay you are right that's okay তেখেতো এজন বৈষ্ণৱite saint আছিল okay Vallabhcharya তেখেতৰ মাৰ্গটো আছিল পুষ্টি মাৰ্গ এতিয়া Vallabhacharya কোনজন ভগৱানক পূজা কৰিছিল মানে ধৰা what was his idea of God Vallabhacharya okay চোৱা এতিয়া কথাটো হল যে তেখেতৰ যোনটো মাৰ্গ আছিল তেখেতৰ মাৰ্গটোৰ কথা কৈছোৱে মই পুষ্টি মাৰ্গ আৰু সেইকাৰণে পুষ্টি মাৰ্গ সেক্ট বুলি আমি কওঁ ওকে আমি সেক্টটোৰ নাম এটা পুষ্টি মাৰ্গ সেক্ট বুলিও কওঁ এতিয়া পুষ্টি মাৰ্গ সেক্ট বুলি কওঁ কি বুলি কওঁ মানে তেখেতে যোনটো পন্থা আৰম্ভ কৰিছিল পন্থা আৰম্ভ কৰো বুলি কৰা নাছিল হৈ গল পন্থা হেতুক আমি ইদো Vallabha সম্প্ৰদায় বুলি কওঁ বা ইট ইজ অলসো known as পুষ্টি মাৰ্গ সেক্ট কিয় পুষ্টি মাৰ্গ সেক্ট বুলি কওঁ because Vallabhacharya talked about পুষ্টি মাৰ্গ যে এইটো ৰাস্তা দি আমি মোক্ষ প্ৰাপ্তি লাভ কৰিব পাৰো সেইকাৰণে আমি পুষ্টি মাৰ্গ সেক্ট বুলি কওঁ এতিয়া এই পুষ্টি মাৰ্গ সেক্টৰ ফলোৱাৰ্স আজিও আছে okay there are many followers thousands and thousands of followers of the pushti mark sect he followers সকলে কাক পূজা কৰে মই হেতু কথা কইছো তোমালোকক হে পুষ্টি মাৰ্গ সেক্টৰ followers বিলাকে কাক পূজা কৰে পুষ্টি মাৰ্গ সেক্টৰ followers বিলাকে they worship a 7-year old form of Shri Krishna am I clear they worship a 7-year-old form of Shri Krishna 7 বছৰীয়া Shri Krishnক তেওঁলোকে পূজা কৰে 7 বছৰীয়া 7-year-old form of Shri Krishna 7-year-old form of Shri Krishna is that fine Alia okay 7-year-old form of Shri Krishna and this 7-year-old form of Shri Krishna was known as Srinath ji yes Amit you are right okay এই 7 বছৰীয়া শ্ৰী কৃষ্ণক তেওঁলোকে কি বুলি কয় শ্ৰীনাথ জি বুলি কয় কি বুলি কয় শ্ৰীনাথ জি okay 7-year-old form of তেওঁলোকে কি বুলি কয় 7-year-old form of শ্ৰী কৃষ্ণক শ্ৰীনাথ জি বুলি কয় শ্ৰীনাথ জি এতিয়া চোৱা মেইনলি Vallabhacharyৰ ফলোৱাৰ্স বিলাকক তোমালোকে কোন কেখন ৰাজ্যত পাবা গুজৰাটত পাবা ৰাজস্থানত পাবা আৰু তোমালোকে মহাৰাষ্ট্ৰত পাবা
Okay, primarily you will find the followers of Vallabhacharya in these three Indian states. Primarily কৈছো Maharashtra, Gujarat and Rajasthan. আৰু এই তিনিখন ৰাজ্যত Vallabhacharya সম্প্ৰদায়ৰ কেইবাটাও মন্দিৰ আছে। Okay, তেওঁলোকে মন্দিৰ বুলি নকয়। Here you have to know one thing. তেওঁলোকে মন্দিৰ বুলি নকয়, তেওঁলোকে কি বুলি কয়? তেওঁলোকে হাভেলি বুলি কয়। তেওঁলোকে মন্দিৰ বুলি নকয়, তেওঁলোকে হাভেলি বুলি কয়। Okay, Krishna Sakya, you want to ask something? Okay, কোনবা এজনে পটকে কিবা এটা কোৱা নিচিনা লাগিছিলে? Okay, fine. Okay, তেওঁলোকৰ মন্দিৰ বিলাকক কি বুলি কয়? হাভেলি। মানে মন্দিৰ বিলাককে তেওঁলোকে হাভেলি বুলিয়ে কয়। এই তোমাৰ পুষ্টিমাৰ্গ সেক্টৰ লগত জড়িত হৈ থকা মানুহ বিলাকে। So actually, so যিমান হাভেলি আছে তেওঁলোকৰ গুজৰাট প্ৰাইমাৰিলি আছে, গুজৰাটত আছে, মহাৰাষ্ট্ৰত আছে আৰু ৰাজস্থানত আছে। সেই আটাইবিলাক হাভেলি বা আটাইবিলাক মন্দিৰৰ ভিতৰত the most famous temple which has the statue of Srinathji is Nath Dwara Mandir. মই এতিয়া মন্দিৰৰ নাম কৈছো। মই এতিয়া তোমালোকক কি কৈ আছো? আটাইতকৈ যোনটো তেওঁলোকৰ ফেমাস মন্দিৰ বল্লভা সম্প্ৰদায়ৰ আটাইতকৈ যোনটো ফেমাস মন্দিৰ, সেই মন্দিৰটোৰ নাম হৈছে নাথ দ্বাৰা টেম্পল। নাথ দ্বাৰা টেম্পল ক'ত আছে? নাথ দ্বাৰা টেম্পল উদয়পুৰত আছে। উদয়পুৰ। আৰু উদয়পুৰ ক'ত আছে আমি সকলোৱে জানো? উদয়পুৰ ইজ ইন ৰাজস্থান। Udaipur is in Rajasthan. Nath Dwara temple ক'ত আছে? উদয়পুৰত আছে। আৰু উদয়পুৰ is in Rajasthan. Okay? Udaipur is in Rajasthan. Clear? Am I clear? এতিয়া কথাটো হ'ল এই নাথ দ্বাৰা temple is very important for two reasons primarily. কাৰণ এই নাথ দ্বাৰা temple টো জড়িত হৈ আছে আৰ্ট এণ্ড কালচাৰৰ লগত আৰু দুটা বস্তুৰ লগত জড়িত হৈ আছে। ভালকে বুজা তোমালোকে। এই নাথ দ্বাৰা টেম্পলৰ পৰা দুটা বস্তু ওলাইছে। Two things have come out of this Nath Dwara temple which are a very integral part of India's art and culture. Art and culture বুলিলে তোমালোকে কি বুজা? নানান ধৰণৰ বস্তু হ'ব পাৰে। গানৰ পৰা আদি কৰি, ডেন্সৰ পৰা আদি কৰি, মিউজিকৰ পৰা আদি কৰি, পেইন্টিঙৰ পৰা আদি কৰি। সো দুটা বস্তু এই মন্দিৰটোৰ পৰা এনেকুৱা দুটা বস্তু ওলাইছে, সেই দুটা বস্তু ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰৰ পাৰ্ট হয়। এক নম্বৰ, এটা বিৰাট ফেমাস পেইন্টিং এটা ওলাইছে। বিৰাট ফেমাস পেইন্টিং এটা ওলাইছে এই মন্দিৰটোৰ পৰা। চোৱা এতিয়া এই মন্দিৰটোৰ পৰা ওলাইছে মানে কি? এই মন্দিৰটোৰ ভিতৰত যিসকল ভক্তসকলে কাৰ আৰাধনা কৰে? এই তোমাৰ শ্ৰীনাথজীৰ আৰাধনা কৰে। আৰু সেই শ্ৰীনাথজীৰ প্ৰেমত তেওঁলোকে পেইন্টিং আঁকিছিলে। সেই পেইন্টিং বিলাক মানে ধৰা এই মন্দিৰটোৰ পৰাই ওলাইছে বুলি কৈছো মই সেইকাৰণে। ওকে, আৰু সেই পেইন্টিঙক আমি কি বুলি কওঁ? That kind of painting is known as পিছুৱাই পেইন্টিং। পিছুৱাই পেইন্টিং। Okay, পিছুৱাই পেইন্টিং বুলি কওঁ। পিছুৱাই স্পেলিংটো অলপ ইফাল সিফাল হ'ব পাৰে। সো তোমালোকে পিছুৱাই পেইন্টিং, প্লিজ কিপ দ্যাট ইন মাইন্ড। পিছুৱাই পেইন্টিং ইজ আ ৰিলিজিয়াছ পেইন্টিং। ৰিলিজিয়াছ হ'বই লাগিব, হয় নাই? পেইন্টিংছ বিলাকৰো ভাগ থাকে ন। পেইন্টিংছ বিলাকো কেইবা ধৰণৰ হ'ব পাৰে। কিছুমান সেকুলাৰ পেইন্টিংছো হ'ব পাৰে, যোনবিলাক পেইন্টিংছৰ ধৰ্মৰ লগত কোনো ধৰণৰ কানেকশ্যন নাথাকে। কিছুমান ৰিলিজিয়াছ পেইন্টিংছো হ'ব পাৰে। এতিয়া নাথ দ্বাৰা টেম্পল ইটসেল্ফ ইজ আ কি ৰিলিজিয়াছ প্লেচ। So মন্দিৰৰ পৰা ওলোৱা পেইন্টিংটো obviously it will have religious connotations, it will have religious themes to it. Okay, পিছুৱাই পেইন্টিংৰ এটা USP কি তোমালোকে জানানে? USP মানে এটা প্ৰধান বৈশিষ্ট্য কি? পিছুৱাই পেইন্টিংৰ প্ৰধান বৈশিষ্ট্য এটা হৈছে যে পিছুৱাই পেইন্টিংৰ মহিলাবিলাকৰ চকুবিলাক টনা। তেওঁলোকে যেতিয়া মহিলাবিলাকক পেইন্ট কৰে পিছুৱাই পেইন্টিংত, মহিলাবিলাকৰ চকুবিলাক তেওঁলোকে টানি দিয়ে। Ladies বা female figures have got what kind of eyes? Female figures have got elongated eyes. Tona চকুক আমি ইংলিছত elongated eyes বুলি কওঁ। ELONGATED, elongated eyes. Female figures are shown with elongated eyes. Okay, পিছুৱাই পেইন্টিংৰ এইটো ফিচাৰ কৈ আছো মই তোমালোকক। ঠিক আছে, এটা হল পিছুৱাই পেইন্টিং মানে পেইন্টিংৰ ক্ষেত্ৰত। আৰু সিন্স পেইন্টিং ইজ এ পাৰ্ট অফ আৰ্ট এণ্ড কালচাৰ, সেইকাৰণে মই তোমালোকক কৈছিলো আৰ্ট এণ্ড কালচাৰৰ ক্ষেত্ৰত কন্ট্ৰিবিউশন আছে। এটা হল পিছুৱাই পেইন্টিং ওলালে, আৰু এটা ওলাইছে এই মন্দিৰটোৰ প্ৰায় অষ্টছাপ।
Now, what is the meaning of Ashtachap? ASTACHAAP. Ashtachap. Ashtachap. So, Ashtachap painting o nohoy, ganoro nam nohoy. So, Ashtachap ki hoy? Ashtachap is, okay, tomalage likhisa ne Ashtachap? Kiba nobuzile khodiba mok kindly, okay? Ashtachap ki hoy? Ashtachap is a group. Eta group hoy. It is a group of 8. Ashta mane 8, hoy na? Ashta mane 8. So it is a group of 8 very famous poets. It is a group of 8 very famous devotional poets. Ji kejon poete ei Srinathjir premote teoluke poem rachona korisil, gan compose korisil aru Srinathjir karone hebilak gaisil man. Tenekwa dhornor poets. Aru ei 8 jon manu Vallabhacharyar followers asile. Mane ei পন্থাটোৰ লগতে বল্লভা সম্প্ৰদায়ৰ লগতে জড়িত হৈ আছিল এই 8 জন মানুহ ইন অ ৱে বুজি পাইছা বল্লভচাৰ্যৰ ফলোৱাৰ্স আছিল 8 জন মানুহ আৰু তোমাৰ যোনটো এই নাথদ্বাৰা টেম্পলত তেওঁলোকে কম্পোজ কৰিছিল সেই গ্ৰুপটোক আমি অষ্টছাপ বুলি কওঁ এণ্ড টু অফ দ্য মোষ্ট ফেমাস মেম্বাৰ্স অফ দিস অষ্টছাপ তোমালোকে হয়তো নাম শুনিছাই দুইজনৰ নাম তোমালোকে শুনিছা এনেতো 8 জন আছিল টু অফ দ্য মোষ্ট ফেমাস মেম্বাৰ্স অফ দিস অষ্টছাপ ট্ৰেডিশন. Okay, two of the most famous members were, one was Surdas. Two of the most famous members were, one was ki Surdas. Surdas naam tumaloke hunisai sage Surdas ejon mohan Krishna bhakto asile Sur Sagar tekhete likhit hoy goise Surdase likhise Sur Sagar tekhet andho asile but he was a great devotee of Shri Krishna. Okay, Bhagwan Shri Krishna param bhakta asile Surdas aru tekhete likhit hoy goise his famous work is Sur Sagar Vallabhacharyar shishya asile aru Ashtachapor ejon member Surdas anjon member kun asile janane Mirabayu Ashtachapor part asile Mirabai malke nishoy Mirabai naam hunisa ami olop der pisot porhim Mirabai bikhoy. Okay, Mirabayu e Ashtachapor part asile ba member asile Mirabai. Okay, বুজি পাইছা so ami Vallabhacharya is very very important বহুত বেছি important. Okay, Vallabhacharya এতিয়া কথাটো হল যে সোয়া মোৰ ক্লাसेस বিলাক সদায় মই ইউনিক কৰো মই যদি এইখিনিতে যদি কৈ থৈ দিও without giving you a proper context বা অলপ মই এডিশনাল কথা তোমালোকক ক'ব লাগিব যাতে এক্সামিনেশনত তোমালোকে you get more clarity অকল এইখিনি কথা জানিলে নহব because we also have to keep ourselves updated with what kind of movies are coming and is there any movie which has highlighted this sect of Hinduism in any way. Okay, তোমালোকে জানিব লাগিব. So there was this movie which had gotten released recently. এখন movie আহিছিল অলপতে আৰু it was released on Netflix by the name of Maharaja. এই মুভিখন কোনবাই চাইছা নেকি? Yes, Amit Das. Yes, Amit Das মই কোৱাৰ আগতে এই মুভিখনৰ নামটো টাইপ কৰিয়ে দিছে. Okay, so apart from Amit Das, is there anyone in the class which has watched this movie by the name of Maharaja? I'm not talking about the South Indian movie Maharaja, which features Vijay Thelapathy or Vijay Sethupathi. I'm talking about the other movie, which has got Amir Khan's son playing the lead character. Okay, so kune saisa Maharaja. Thik ase, all right now only 2 people have confirmed watching that movie. What about the others? No one has watched. So it is available on Netflix. I would urge you people to give it a watch. It's a nice movie. It has got a certain message to it. It has got a very important message to it. Okay? Aru kone Maharaja? Aru kone oswane? Okay, kebol matra Amir Khanor lora ase bole Amir Khanor lora thakok, Amir Khanor jiek thakok. Okay, amar logot ki matlab ase, hoy na? We are least bothered about it. But the movie is good. The movie is good. Ei movie khonot ki dekhuai muk koason muk konbai kobo paribane Amit Das, what is that movie all about? Because since you have watched it, what is that movie all about? Could you please tell us using the speaker at koason kindly, what is that movie all about? Sir, মানে তাতে এজন মানে কৃষ্ণৰ মানে লাস্ট জেনাৰেশনৰ একজন মানুহ দেখায় মানে এক্টৰটোৰ নাম পাহৰিছো সো তেখেতে মানে আপোনাৰ মানে তেখেতৰ মানে ডিসেন্ডেন্ট মানে বুলি কয় মানে তেখেতে ক্লেইম কৰে হয় তো তেখেতে মানে হোল সোসাইটিটোক মানে তেখেতে মানে নিজৰ মতে চলাব বিচাৰে
তো তাতে মানে আমিৰ খানৰ যিটো পুতেকে মানে তাতে অলপমান সোসাইটিটোক চেঞ্জ কৰিবলৈ মানে এটা সোশ্যাল ৰিফৰ্ম আনিব চেষ্টা কৰে No, মানে how it is related to Vallabha Sampradaya, hetu bujai dia. Because right now we are talking about Vallabhacharya, no? স্যাৰ সেইটো গম নাপাওঁ Sachin Singh is a Mott Pujari Swa. It is not just about any kind of Pujari. The whole movie is about one of the Pujaris who is associated with the Vallabha Sampradaya. কি হৈছিল actually, like it happens in any religion, প্ৰত্যেকটো ধৰ্মতে এইটো হয় যেতিয়া আসল ধৰ্মগুৰুজন যেতিয়া তেখেতৰ মৃত্যু হৈ যায় ধৰ্মগুৰুজনৰ তাৰ পিছত ৰিলিজিয়নটো অলপ কাৰাপ্ট হৈ যায় ঠিক তেনেকে এই বল্লভা সম্প্ৰদায়তো কিছুমান বেয়া বেয়া নিয়ম সোমাই গৈছিল যেনেকে সেই এটা নিয়মৰ ওপৰতে এই মুভিখন ওকে এটা নিয়মৰ ওপৰত এই যে মই কৈছিলো হাবেলি বিলাক সো মন্দিৰ বিলাকৰ যোনবিলাক তোমাৰ মহন্ত থাকে যোনবিলাক প্ৰধান মহন্ত থাকে মহান্ত বুলি কৈছে হিন্দীত আমি মহান্ত বুলি কওঁ অসমীয়াত আমি মহন্ত বুলি ক'ব পাৰো সেই এজন মহন্ত অলপ বেয়া ধৰণৰ মহন্ত আছিল আৰু তেখেতে কি কৰিছে এইটো একেবাৰে সঁচা ঘটনা দেই এইটো সঁচা ঘটনা দিস মুভি ইজ বেসড অন এ ৰিয়েল ফ্যাক্ট তেখেতে কি কৰিছিল তেখেতে অলপ yes তেখেতে নিজকে ভগৱানৰ অৱতাৰ বুলি ক্লেইম কৰিছিল আৰু সমাজখনেও একচেপ্ট কৰিছিল তেখেতক কৃষ্ণৰ অৱতাৰ বুলি ভাবিছিল অলমোষ্ট আৰু তেখেতে তাৰে সুবিধা লৈছিল আৰু সুবিধা লৈ তেখেতে কি কৰিছিল এনেকুৱা এখন সোসাইটি দেখুৱাই আৰু একচুয়ালি হৈছিল মহাৰাষ্ট্ৰ দেখুৱাই এনেকুৱা এখন সোসাইটি দেখুৱাই এই বল্লভা সম্প্ৰদায়ৰ মানে সোসাইটি এখন দেখুৱাই মানুহবিলাকে সেই ট্ৰেডিশনটো একচেপ্ট কৰি লৈছিল কি ট্ৰেডিশন যে তেখেতে কি কৰে ধৰা বিয়া নোহোৱাৰ আগতে সাপোজ ফৰ এক্সাম্পল এজনী ছোৱালীৰ বিয়া বাৰু ঠিক হৈ আছে বিয়া নোহোৱাৰ আগতে হে মহানজনৰ লগত হে ছোৱালী গৰাকীয়ে সময় অতিবাহিত কৰিব লাগে বা এটা ৰিলেশন এস্টাবলিশ কৰিব লাগে তাৰ পিছত তেখেত বিয়া হ'ব লাগে মানে she has to get intimate with the mahan first আৰু এই বস্তুটো সোসাইটিয়ে পুৰা একচেপ্ট কৰিছিল সোসাইটিয়ে বৰঞ্চ এটো ভাল বস্তু বুলি ভাবিছিল সো ওকে ছোৱালীজনী গৈছিল মহান্তৰ ওচৰত সো she used to get intimate সো তাৰ পিছত তেখেতৰ বিয়া হৈছিল তেনেকুৱা এটা নিয়ম আছিল সেই সময়ৰ সোসাইটিখনত তেওঁলোকৰ মাজত this movie is based on that সো এই মুভিখনত এটো দেখুৱাই যে এজনী ছোৱালীৰ লগত যেতিয়া তোমাৰ তেনেকুৱা এটা হয় তেতিয়া যাৰ লগত বিয়া ঠিক হৈ থাকে এজনী ছোৱালীৰ সেই লৰাজনে যেতিয়া গম পায় যে এই ছোৱালীজনী ইন্টিমেট হৈ গল অলৰেডি তোমাৰ মহান্তৰ লগত তেতিয়া বিয়া নকৰো বুলি কয় যাৰ ফলত তোমাৰ ছোৱালীজনীয়ে সুইসাইড কৰে তাৰ পিছত যাৰ লগত বিয়া হ'বলৈ থাকে সেই এক্টৰজনে এই গুটে প্ৰেক্টিছটোৰ এগেইনষ্টতে কোৰ্টত কেস ফাইল কৰি দিয়ে এণ্ড তোমাৰ অৱশেষত একেবাৰে টুৱাৰ্ডছ দি এণ্ড অফ দ্য মুভি হি উইন্স দ্য কেস আৰু এই প্ৰেক্টিছটোৱে বেন হৈ যায় ভাবা তেনেকুৱা এটা প্ৰেক্টিছ আছিল ইমান বেছি কাৰাপশন হৈ গৈছিল বল্লভা সম্প্ৰদায় Okay, তোমালোকে মুভিখন চালে বেছি ভালকে বুজি পাবা yes that practice was known as charan seva okay charan seva বুলি কৈছিলে যে মানে ধৰা এনেকুৱা মানুহৰ মনত ব্ৰেইন ওয়াশ এনেকুৱা মানুহৰ মনত ঘুমুৱাই দিছিলে ইমানে বেছি ব্ৰেইন ওয়াশ কৰিছিল মানুহবিলাকক তেখেতে যে মানুহবিলাকে যেতিয়া ইন্টিমেট হৈ থাকে মানে যেতিয়া মানে ধৰা যিকোনো এজনী ছোৱালী ওকে তাই যেতিয়া ইন্টিমেট হৈ থাকে যেতিয়া ইন্টিমেসি চলি থাকে তেতিয়া বাকিবিলাক মানুহকো চাবলৈ দিছিল কিছুমান সিলেক্টেড মানুহে চাব পাৰিছিল সেই সিনস বিলাক আৰু তেওঁলোকে সেই সিলেক্টেড মানুহবিলাকে ৰাসলীলা বুলি মানে এজ ইফ তেওঁলোকে ভগৱান শ্ৰীকৃষ্ণৰ ৰাসলীলা চাই আছে সেই বুলি ভাবি তেওঁলোকে কান্দিছিল মানে আমাৰ চকুৰ আগত ভগৱান আছে সেই মতে মানে চলিছিল সেইটো লেভেলত ব্ৰেইন ওয়াশ চলিছিল until and unless court had to intervene and it imposed the ban on this practice এতিয়া এইটো practice নাই এইটো হে তাৰ ওপৰতে মুভিখন বেছি মানে ধৰা কোনটো পিৰিয়ড দেখুৱা এই মুভিখনে ব্ৰিটিছ ইণ্ডিয়া দেখুৱায় ব্ৰিটিছ ইণ্ডিয়া it also shows figures like Dada Bhai Naroji and all British India দেখুৱায় JRD Tata and all okay সময় পালে এই মুভিখন চাবা okay নহয় অমিত দাস তেনেকুৱা এটা ইমান ডাঙৰ ফেক বস্তু এটা দেখুৱাই দিব নোৱাৰে আৰু যদি ফেক বস্তু এটা দেখুৱা হয় যদি তাৰ এগেইনষ্টত কিমান প্ৰটেষ্ট হল হয় প্ৰটেষ্ট হৈছে জানো নাই হোৱা নহয় এইটো সঁচা বস্তু yes system to mari sabo bra system to hosa fake নহয় নহয় fake hole কিয় দেখাব
It is based, the entire movie is based on a court case. Hey court case tor naam moi pahorisu, tumaleke Google korile pai jaba. Hey court case to moi manujor naam pahorisu. He was a Gujarati person, but he was from Maharashtra. So he karone moi koisu Vallabhacharyar followers Gujarati hokolor majot tekhet bahut beshi popular. Okay, so anyway, just মই তোমালোকক কৈ থলো সময় পালে চাবা এই মুভিখন চালে তোমালোকে আৰু এটা বস্তু বুজি পাবা কাৰণ এই মুভিখনত আৰু এটা বস্তু দেখুৱায় যে সেই সময়ত আনটাচেবলছ বা দলিত সকলৰ কন্ডিশন কেনেকুৱা আছিল হেতুও দেখুৱায় সো দলিত এজনক দেখুৱায় দলিত এজনৰ খুব বেয়া অৱস্থা ওকে আনটাচেবলছ মানে ধৰা এনেকে পাৰ হৈ যায় আৰু মই এক্স্যাক্টলি সিনটো পাহৰিছো বাট দে শো দা দলিতস ইন এ ভেৰি ডিপ্লৰেবল কন্ডিশন আগতে ইণ্ডিয়াৰ দলিতৰ তেনেকুৱা অৱস্থা আছিল ওকে ইনফ্যাক্ট আমাক বি.আৰ. আম্বেদকাৰে তেখেতৰ এখন কিতাপত ওকে তোমালোকে নিশ্চয় you guys must have heard of B.R. Ambedkar. So B.R. Ambedkare এখন কিতাপ লিখি থৈ গৈছে annihilation of the caste. Annihilation of the caste system মানে annihilation or meaning to হৈছে destruction of the caste system. এই কিতাপখনত B.R. Ambedkare লিখিছে যে এটা সময় এনেকুৱা আছিল ইণ্ডিয়াত দলিত সকলে নিজৰ পিছফালে এটা ঝাৰু বান্ধি লৈছিল ঝাৰু এটা ব্ৰুম এটা বান্ধি লৈছিল যাতে তেওঁলোকে খুচকাৰি গৈ থাকে যিমান খুচকাৰিব তেওঁলোকৰ মানে যোনখিনি মাটিৰ ওপৰত তেওঁলোকে ভৰি দিছিলে যাতে ঝাৰুটোৱে সেইখিনি মাটি মহাৰি গৈ থাকিব পাৰে কাৰণ তেওঁলোকে ভৰি দিয়া মাটিৰ ওপৰত আপাৰ কাষ্ট মানুহখিনিয়ে ভৰি নিদিছিলে সেইকাৰণে তেওঁলোকৰ পিছফালে এটা ঝাৰু বান্ধি দিছিল যাতে তেওঁলোকে ক্লিন কৰিও গৈ থাকে তেওঁলোকে পুছ দিয়া মাটিবিলাক ভাবা সেইটো কন্ডিশন আছিল এতিয়া যদি তোমালোকে ভাবা ওকে যি সকলে কোৱা যে ৰিজাৰ্ভেশ্যন বেয়া ওকে ৰিজাৰ্ভেশ্যন আমাক নালাগে মই তোমালোকক ব্যাকগ্ৰাউণ্ডটো দি আছো ইন what background reservation was introduced by B.R. Ambedkar in our constitution this was the background yes they used to carry yes এনেকা water pots no and sprinkle water through the pot yes okay তেনেকুৱা কিবা এটা আছিল yes so মুভিখনত দেখুৱাই তেওঁলোকে water pot এটা carry কৰে কিন্তু B.R. Ambedkareও নিজৰ কিতাপখনত annihilation of the caste system এই কথাষাৰ লিখি থৈ গৈছে নিজে মহাৰাষ্ট্ৰতে হৈছিল কাৰণ B.R. Ambedkar নিজেও এজন দলিত আছিল কিন্তু B.R. Ambedkaৰৰ নিজৰ লগতো তেনেকুৱা ডিসক্ৰিমিনেশন হৈছিল বাবা তেওঁতকৈ বেছি চাগে সেই সময়ত এডুকেটেড মানুহৰ কোনো নাছিলে ইণ্ডিয়ান তেওঁৰ লগতো ডিসক্ৰিমিনেশন তেওঁক তোমাৰ দলিত হোৱা বুলি গম পায় প্লেটৰ পৰা উলিয়াই দিছে নাদৰ তোমাৰ এটা কুৱাৰ পানী খাব দিয়া নাই গৰু গাড়ীৰ পৰা নমাই দিছে তেখেতক তেওঁৰ লগত যদি হ'ব পাৰে বেছিভাগ দলিতটো আনএডুকেটেড মানে তেওঁলোকৰ লগত কেনেকুৱা ধৰণৰ ঘটনা হ'ব পাৰে সেই কাৰণে B.R. Ambedkare ৰাতি দিন এক কৰি he made sure that reservation finds a place in our constitution একাৰণে পটককে বেয়া নাপাবা ৰিজাৰ্ভেশ্যন ওকে বুজি পাইছা বস্তুবিলাক মই কিয় এবিলাক কৈ আছো everything is interconnected ওকে মই তোমালোকক এই কিতাপখন পঢ়িবলৈ মই তোমালোকক এইখন কিতাপ পঢ়িবলৈ কোৱা নাই কাৰণ এখন ডাঙৰ কিতাপ কমপ্লিকেটেড কিতাপ হয় B.R. Ambedkaৰৰ কিন্তু তোমালোকে নামটো জানি থবা annihilation of the caste system ANNIHILATION annihilation or meaning হৈছে destruction কাৰণ B.R. Ambedkar caste systemটোৰ একেবাৰে destructionৰ পক্ষপাতী আছিল একেবাৰে destructionৰ পক্ষপাতী আছিল okay yes Nenika Bora you are right so Swa going forward so now that we have discussed about Vallabhacharya next let's talk about Mirabai okay বুজি পাইছা না সকলোৱে মই এইমাত্ৰ কি কলো তোমালোকে বুজি পাইছা আচ্ছা মোক এটা কথা কোৱাচোন what about the new students is there I mean I have been told there's a new student to our class today Diganta Sonwal I welcome you to my class and I also want to ask the other people who are new to my class I mean who have been doing the classes just for the past 2 or 3 days how are you guys finding my classes I'm asking this question to the new students how are you guys finding my classes please let me know kiba doubt ase jodi mok tumaleke khodibo para okay what about the others please let me know jodi kiba doubt ase khodibo para Abhinandan Mehta ebar mur logot communicate kori thake kinu sobe kora nai communicate okay Abhijit Borwai goes it's fine okay Abhijit Borwai it's fine sir chalta hai it's fine okay no Abhijit no Diganta Sonwal aji ahisa hai tumi okay fine so let's now talk about ki boli koy let's now talk about Mirabai
এতিয়া মীৰাবাইৰ কথা তোমালোকে কি জানা মোক কোৱাচোন মীৰাবাইৰ কথা তোমালোকে কি জানা মীৰাবাইৰ কথা তোমালোকে কি জানা What do you guys know about Mirabai? Okay, Amit. What else? Yes, Abhinandan Mehta. Yes. So, Mirabai, first and foremost, তোমালোকে জানিব লাগিব Mirabai was married to, okay, Mirabai was married to the son of Rana Sanga. She was married to the son of Rana Sanga. I mean, obviously, she was from the Rajput family. Mirabai was from the Rajput family, but she was married to the son of Rana Sanga despite her wish. She did not want to get married. Mirabai did not want to get married. And Rana Sanga kon tumalage nishoy jana karon moi jeta tumalagok Lodi dynasty kotha koisilu. Rana Sanga was the same person who invited, along with Daulat Khan Lodi, who invited Babur into India. Mon asene that Rana Sanga. Rana Sanga kun asile? Yes, Rana Sanga kun asile? He was the Rana of Mewar. Mane Rajasthanor Roja bilake nijoke Roja boli nokoy Rana boli koy Rana. Boli koisile agote. Rana boli koisile. He was the Rana, but he was the king of Mewar, Rana Sanga. So Rana Sangar putekor logot, okay, putekor naam ki asile? Bhojraj. Bhojrajor logot biya korai disile Mirabai. Yes, Sachin Singh. Okay, so Bhojrajor logot biya korai disile Mirabai. Kintu Mirabai, she had already given her heart and soul to Shri Krishna. She had already given her heart and soul to Shri Krishna. So tekhetor mon nasile. E biyakhonor tekhet poikhopati nasil. But women, as it happens, it doesn't happen today, but back then, women did not have a choice, especially upper caste women. Okay, she was a Rajput, mane Kshatriya, so she did not have a voice of her own. Family is not biya thik kori say you have to get married. But she surrendered herself completely to Shri Krishna. Mane monor pra she was already married to Shri Krishna. She had already accepted Shri Krishna as her husband. She was madly in love with Shri Krishna. And he karne, even though she was married to Bhojraj, their marriage was not a happy marriage. She was not happy in that marriage. Eventually, okay, she was not happy in that marriage. So eventually she walked out of that marriage. Mane, a divorce one, she walked out of that marriage and she started behaving in an eccentric way. She started behaving in a in an unconventional way, I would say. All of beleg dhorone behave kora start koridle. Boiragi nisina behave kora start koridle. Sannyasinor nisina behave kora start koridle. Mane Mirabai ki korisil? Mirabai ghor honkar tiag di dile. Okay, Mirabai ghor honkar tiag di Mirabai ghori thake. Jote tote Mirabai ghori thake, kintu joloike Mirabai jay. Jote Mirabai jay, tekhete nijor logot Bhagavan Shri Krishnor eta murti korhiai niye. She always has this statue of Lord Shri Krishna along with her. She always carried this statue of Lord Shri Krishna along with her. Why? Why does she do that? She does it as a symbol. She used to do that to show. She used to do that to give out a message that women have the right to choose their own partners. Because she was denied of that right. So she started carrying her love because Krishna was her only love. So she started carrying the statue of Krishna to give out a message to the world that women have every right to choose their own partners. So in many ways, Mirabai was not just a Bhakti saint, but she was also a symbol of women empowerment. বুজি পাইছা in many ways মহিলা সবলীকৰণৰো তেখেত প্ৰতীক আছিল মীৰাবাই okay she started behaving in a মানে ধৰা সমাজৰ যোনবিলাক নিয়ম she did not follow those norms যোনবিলাক নিয়মে কয় যে মাইকী মানুহ ঘৰৰ ভিতৰত থাকিব লাগে মাইকী মানুহে মতা মানুহৰ লগত মিংগল কৰিব নালাগে she started intermingling she started mingling with the opposite gender. She started mingling.
Karon tumi boiragi hole, the moment you choose to be a boiragi, you have to mingle with all sorts of people. So she started mingling with all sorts of people. She started mingling. Okay, she started smoking. But at the same time, she was also worshipping Sri Krishna. She was also composing bhajans. Bhajans mean ki devotional songs. She was also composing bhajans for her love, Sri Krishna. Bhajans are meaning tumalake saga nistoy jana. That is Mirabai for you. Or at last, jetia Rana Sanga ebila kotha gom pale, je mur buariye, because at the end of it, Mirabai was Rana Sanga's daughter-in-law. And with Mirabai was attached the prestige of the Mewar royal family. So Rana Sangai bhabile je mur ghoror buari dekhun tumar oliye goliye ghuri furise boiragi nisina ghuri furise. So it started hurting the prestige of the royal family. So kwa hoy je at the end of it all, Rana Sanga had her poisoned. Okay, Rana Sanga had her poisoned, and she was poisoned to death. Okay, Mirabai. She was poisoned to death. Rana Sanga had her poison. Okay, poison di Mirabai mari pelale. But before she died, but by the time she died, but tumar mane dhara until her death boli kobo lagibo, until her death she had composed many devotional songs in love for Sri Krishna. Aur hey devotional songs bilakok ami bhajan boli ko. Mirabai bhajan boli marle tumalage etiao dher bostu paba. Mirabai bhajan mane Mirabai bhajan. Bhajan moi etu kotha koa nai je bhajan ekmatro Mirabai compose korisil, kintu Mirabai yo compose korisil bhajan. Moi tumalagok last classot koisilu nohoy je bhakti saints bilakor eta general feature ki all bhakti saints take the help of music in order to convey their message. For example, Kabir took the help of dohas, music or any form of creative expression. Music or any other form of creative expression. So Kabir jeneke dohas ro hohai loisil, Guru Nanake jeneke gan gaisil, Chaitanya Mahaprabhu jeneke kirtan korisil, thik teneke Mirabai teneke bhajan rasana korisil, bhajan compose korisil. Okay, do you guys get it? Do you guys get it? This is the importance of Mirabai. Eta jodi tumalage huna sir, jodi tumalage hudha bhajan ki bostu, moi punorbar koisu bhajan tumar kebol matro Mirabai compose kora nasil. Okay, bhajan kebol matro Mirabai compose kora nasil, kintu Mirabai o bhajan compose korisil. There are many bhajans available on YouTube. You can search those you can listen to those bhajans, you can search those bhajans which have been composed by Mirabai. Okay, buji paisa? So jeneke for example eta bhajan tumar Surdase compose kora boli koy, Surdase eta bhajan compose kora boli koy, he bhajan tu tumar a Maharaj junkhon movie, a Maharaj movie khonoto he bhajan tu incorporate kora hoise. Junkhon movie kotha moi koi asilu Maharaj, a Maharaj movie khonoto a bhajan tu incorporate kora hoise, and that bhajan goes like this. Okay, that particular bhajan goes like this. Achyutam Keshavam Krishna Damodaram, Achyutam Keshavam Krishna Damodaram, Ramanarayanan Janaki Vallabham, Ramanarayanan Janaki Vallabham. कौन कहते हैं भगवान आते नहीं, कौन कहते हैं भगवान आते नहीं, तुम मीरा के जैसे बुलाते नहीं. বুজি পাইছা? এই ভজনটোৱে মীৰাবাইৰ কথা কৈছে যে মীৰাবাইৰ নিচিনা মাতিলেহে ভগৱান তোমাৰ ওচৰলৈ আহিব. সো এইবিলাকক আমি ভজন বুলি কওঁ. ওকে, বুজি পাইছা? No, I do not sing well at all. I'm just a bathroom singer. Moi just tumalokak bujabolehe bhajan to gai disilu, because this bhajan is very moving. It's very touching actually. So anyway, etia aru eta kotha tumaloke janibo lagibo. But thank you so much. So thank you so much. So Mirabai kuntu dialectot preach korisil teachings bilak ami hetu janibo lagibo. And that dialect was ki Marwari dialect. Okay.
Marwari dialect tekhete preach korisil nijor teachings bilak. Okay, thank you so much all of you. Marwari dialect, because she was from Rajasthan and she was also from a Rajput family and she was from Mewar. So she started teaching in, okay, she started teaching in what? She started teaching in tumar the Marwari dialect. Okay, Marwari dialect to ki tumalke nishoy jana. So this much we have to know about Mirabai. Okay, Mirabai pisot, obviously. Now let's talk about Gujarat. Gujarat ki hoisil? So এতিয়ালৈকে আমি তোমালোকে এটা কথা মন কৰিছ নাই, we have covered almost all of India. South India কথা আমি কলো, South India পৰাই ভক্তি মুভমেন্টটো গোটেই ষ্টাৰ্ট হৈছে। তাৰ পিছত আমি ৰাজস্থানলৈ এতিয়া যোৱা, just before this we had spoken about Rajasthan. Mirabai was from Rajasthan. Chaitanya Mahaprabhu Bengal, Guru Nanak Punjab, Kabir হৈ গল North India. Okay, Mahaprabhu Srimanta Shonkardev হৈ গল আমাৰ অসম। Chaitanya Mahaprabhu অকল বেংগল নহয়, বেংগল প্লাস ওড়িশা। এতিয়া লেটস কাম টু গুজৰাট। তাৰ পিছত মই তোমালোকক কম মহাৰাষ্ট্ৰৰ কথা। গুজৰাটত কি হৈছিল? গুজৰাটত who was the most famous bhakti saint? Who was the most famous bhakti saint of Gujarat? Okay, তোমালোকে ক'ব পাৰিবানে যে who was the most famous bhakti saint of Gujarat? Yes, Amit Das. Yes, good. Okay, Narsin Mehta. Narsin Mehta. He was the most famous bhakti saint of Gujarat. Narsin Mehta. মই তোমালোকক কৈছিলো চাগে খুব সম্ভৱ যে ভক্তি সেন্স বিলাকৰ আৰু এটা জেনাৰেল ফিচাৰ কি, যে ভক্তি সেন্স সকলে কি কৰে? ভক্তি সেন্স সকলে নিজৰ ভাষাত প্ৰিচ কৰে বা এনেকুৱা ভাষাবিলাক তেওঁলোকে চুজ কৰে যোনবিলাক ভাষা ৰাইজে বুজি পায়। In those languages which are understandable to the people. যেনেকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ব্ৰজাৱলী ভাষাত প্ৰিচ কৰিছিল, সংস্কৃতত প্ৰিচ কৰা নাই, কাৰণ সংস্কৃত is an elitist language. It is confined only to a few people. বুজি পাইছা? ঠিক তেনেকে Narsin Mehta started preaching in the Gujarati language. In the Gujarati language, he was also a Vaishnavite. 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 In fact, Narsin Mehtaৰ কথা তোমালোকে জানিবই লাগিব, কাৰণ Narsin Mehta has got a direct connection with Mahatma Gandhi. আৰু সেই কাৰণে খুব সম্ভৱ UPSC এবাৰ মেইন শট এটা কোৱেশ্চনো কৰিছিলে। UPSC মেইন শট, মই এতিয়া বছৰটো পাহৰিছো, চনটো পাহৰিছো, but once it had asked a question in the mains asking us to do what? Asking us to examine, মানে question, okay, the question went like this: examine the role of bhakti saints. Examine the role of bhakti saints in shaping the Indian national movement. Examine the role of bhakti saints in shaping the Indian national movement. 15 marks or so. Examine the role of bhakti saints in shaping the Indian national movement. Indian national movement মানে the movement which was started against the British. এই দুটা বস্তু কানেক্ট কৰিব লাগিব তোমালোকে। কি ধুনীয়া কোৱেশ্চন চোৱা। ভক্তি মুভমেন্ট বহুত আগৰ হয়, কিন্তু তোমালোকে ভক্তি মুভমেন্টক কাৰ সৈতে জড়িত কৰিব লাগিব, কাৰ সৈতে কানেক্ট কৰিব লাগিব? ভাৰতীয় স্বতন্ত্ৰতা সংগ্ৰামৰ লগত। ওকে, বুজি পাইছা মই কি কৈছো? আৰু আছে ভক্তি সেন্স ঢেৰ আছে, কিন্তু তোমাৰ দিস ভক্তি সেন্স was very special. Narsin Mehta was very, very special. Why was it so special? Why was Narsin Mehta so special? ক'ব পাৰিবানে? কাৰণ Narsin Mehta, মই যে এইমাত্ৰ কৈছিলো গান্ধীজীৰ লগত ডাইৰেক্ট কানেকশ্যন এটা আছে Narsin Mehtaৰ। কেনেকুৱা ধৰণৰ কানেকশ্যন? গান্ধীজীৰ মুখত সদায় এটা গান আছিলে, যদি তোমালোকে যিকোনো মুভি চাইছা এবাউট গান্ধীজী, সদায় গান্ধীজীয়ে দুটা গান, মানে গান্ধীজীৰ মুখত বহুত ফেমাস, এটা হ'ল তোমাৰ ৰঘুপতি ৰাঘৱ ৰাজাৰাম। I am not talking about that song. Which was the other song which Gandhiji used extensively to unite people? Gandhiji, he worked on many things. Gandhiji was not just a freedom fighter, but he was also a social reformer. He tried to correct many ongoing wrongs in the society. And he tried to do that. He also used music as a weapon. Gandhiji also used music as a tool, just like the Bhakti saints.
সেইকাৰণে ৰঘুপতি ৰাঘৱ ৰাজা ৰাম পতিত পাৱন সীতাৰাম ঈশ্বৰ আল্লাহ তেৰো নাম ওকে সবকো সন্মতি দে ভগৱান আৰু এটা আছে যোনটো গান গান্ধীজীয়ে ইউজ কৰিছিল Yes, Sachin Singh. Yes, yes. Amit Das, yes. তোমালোকে চাগে নিশ্চয় শুনিছা নহয় বৈষ্ণৱ জন তো কহে কহি এই যি এতিয়া মই অলপ পাহৰিছো দিছ তোমাৰ এই যোনটো ভজন এইটো ভজন হয় ওকে এইটো ভজন হয় বৈষ্ণৱ জন তো এই ভজনটো একচুৱেলি কাৰ ভজন আছিলে এই ভজনটো আছিলে নৰসিংহ মেহতাৰ ভজন বৈষ্ণৱ জন তো বুলি ক'লে তোমালোকে নেটত পাই যাবা বৈষ্ণৱ জনতো তোমালোকে শুনিছাই এইটো লতা মংগেশকৰৰ পৰা আদি কৰি চবৰে মাতত এই ভজনটো আছে বৈষ্ণৱ জনতো এই ভজনটো নৰসিংহ মেহতাৰ ভজন হয় নৰসিংহ মেহতাৰ ভজন that Narsin Mehta I am talking about he was one of the bhakti saints of Gujarat the most famous bhakti saint of Gujarat I would say পাছত এই ভজনটো কোনে ইউজ কৰিছিলে মহাত্মা গান্ধীয়ে ইউজ কৰিছিলে during Indian national movement কিয় এই ভজনটোৱে কিয় ইউজ কৰিছে মহাত্মা গান্ধীয়ে কাৰণ নৰসিংহ মেহতাই এই ভজনটোৰ জৰিয়তে এইটো মই এতিয়া কমপ্লিট ভজনটো লিখা নাই ইট গোজ অন এই ভজনটোৰ সামৰি কি সাৰাংশ কি সাৰমৰ্ম কি এই ভজনটোৰ সাৰমৰ্ম কি কোনোবাই ক'ব পাৰিবা এই ভজনটোৰ সাৰমৰ্ম হৈছে যে এজন প্ৰকৃত বৈষ্ণৱ কোন হে এজন প্ৰকৃত বৈষ্ণৱক ডিফাইন কৰিছে নৰসিংহ মেহতাই এই ভজনটোৰ থ্ৰুদি আৰু তেখেতৰ মতে এজন প্ৰকৃত বৈষ্ণৱ সেইজন যোনজনে কোনো ধৰণৰ ডিসক্ৰিমিনেশন নকৰে মানুহৰ মাজত কোনো ধৰণৰ ভেদভাৱ নকৰে তেখেতেই হৈছে এজন প্ৰকৃত বৈষ্ণৱ যদি এজন বৈষ্ণৱে যদি মানুহৰ মাজত যদি জাত পাতক ধৰি বা যিয়ে হওক ধৰ্মৰ নামত যদি ভেদভাৱ কৰিছে he can never be a true Vaishnavite according to Narsin Mehta so Gandhijio etu use korisil bhajan to give out a very strong message to promote unity okay so moi junto tumalogok question to hudisilu ba disilu mains je UPSC e hudisile hetu tumalage enekwa dhoroner connection kisuman aru bisaribo lagibo je keneke bhakti movement we Indian national movement or uporot eta direct impact pelaise you have to think on those lines am I clear buji paisa so far so good now let's come to Maharashtra okay Maharashtra maza boli koi noy amchi Mumbai Maharashtra okay Maharashtra বস্তুটো অলপ হুকিয়া Maharashtraৰ ভক্তি চেইন সমূহক Maharashtraৰ ভক্তি চেইন সমূহক আমি দুটা ভাগত ভগাব পাৰো Maharashtraৰ ভক্তি চেইন সমূহক আমি দুটা ভাগত ভগাব পাৰো we can divide them into two parts the bhakti saints of Maharashtra can be divided into two parts they can be divided into two parts what are those two parts ba dui dhoroner not parts okay parts is a wrong word actually they can be divided into two kinds is a much more accurate word kinds dui dhoroner bhakti saints asil bhakti honto asil eta dhoron asil ami tekhetokolok ko varkari saints boli ko ami one kind varkari aru hifale hobo dharkari varkari and dharkari okay I hope we all are on the same page সকলোৱে বুজি পাই আছা আজি সংগীতা বৰুৱা ইমান চুপচাপ যে varkari and dharkari okay now a varkari or dharkari মাজৰ difference কি general difference to কি yes okay Sangeeta Kurmiye Dadu Dayalor kotha koisa Dadu Dayal was also an important bhakti saint thik ase varkari or dharkari এই দুবিধ ভক্তি চেইনছৰ মাজত থকা পাৰ্থক্যটো কি ডিফাৰেন্সটো কি জানানে তোমালোকে ডিফাৰেন্সটো হৈছে যে ভাৰকাৰী চেইনছ সকলে কেতিয়াও পলিটিক্সৰ লগত নিজকে কানেক্ট কৰা নাছিলে জড়িত কৰা নাছিলে ৰাজনীতিৰ পৰা দূৰত আছিল তেওঁলোক
ৱৰ্কাৰী ভক্তি চেইনসকল ৰাজনীতিৰ পৰা দূৰত আছিল, কিন্তু ধাৰকাৰী ভক্তি চেইনসকল ৰাজনীতিৰ পৰা দূৰত নাছিলে, তেওঁলোকে নিজকে ৰাজনীতিৰ সৈতে জড়িত কৰিছিলে। অ'কে, কি বুলি কয় সংগীতা বৰুৱা, দ্যাটছ অ'কে। অ'কে, ৰাজনীতিৰ পৰা তেওঁলোকে নিজকে দূৰত ৰাখিছিল কোনে? ৱৰ্কাৰী চেইনসকলে, কিন্তু ধাৰকাৰী চেইনসকলে ৰাজনীতিৰ লগত নিজকে জড়িত কৰিছিল। অ'কে, নাও লেটছ ফাৰ্ষ্ট টক এবাউট ৱৰ্কাৰী চেইনছ। ৱৰ্কাৰী চেইনসকলৰ আৰু এটা তোমালোকে ফিচাৰ জানিব লাগিব। ৱৰ্কাৰী চেইনসকলৰ ভগৱানজন কোন? চোৱা, ভক্তি চেইনছ বিলাকৰ আৰু এটা মই তোমালোকক জেনেৰেল ফিচাৰ কৈছিলো যে অলমোষ্ট এভৰি ভক্তি চেইন হেড এ পাৰ্চনেল গড। অ'কে, যেনেকে তোমাৰ গুৰু নানকে তোমাৰ এক ওনকাৰ বুলি কৈছিলে সেইজন ভগৱানক। মীৰাবাইৰ ক্ষেত্ৰত যেনেকে কৃষ্ণ, আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ক্ষেত্ৰত যেনেকে কৃষ্ণ, চৈতন্য মহাপ্ৰভুৰ ক্ষেত্ৰতো যেনেকে কৃষ্ণ, অ'কে, নৰসিংহ মেহতাৰ ক্ষেত্ৰত যেনেকে বিষ্ণু। চ' ৱৰ্কাৰী চেইনসকলৰ পাৰ্চনেল গডজন কোন আছিলে? য়েছ, অমিত দাস। ৱৰ্কাৰী চেইনসকলৰ পাৰ্চনেল গডজন আছিলে বিঠোবা। অ'কে, বিঠোবা, VITHOBA, বিঠোবা। বিঠোবা, এইটো অ হয় দেই, VITHOBA, বিঠোবা। They also call him Vitthal. They also call him Vitthal. Vitthal বুলিও কয় তেখেতক। বিঠোবা বা Vitthal। মানে ৱৰ্কাৰী চেইনসকলে এওঁৰ পূজা কৰে, বিঠোবা বা Vitthal। আৰু এটা কথা মই তোমালোকক কৈ লওঁ, ৱৰ্কাৰী চেইনসকলৰ আটাইতকৈ ইম্পৰ্টেণ্ট পিলগ্ৰিমেজ চেণ্টাৰটো ক'ত আছে? এটুকুৰা ঠাইক তেওঁলোকে বহুত বেছি পবিত্ৰ বুলি গণ্য কৰে, আৰু সেই ঠাইটুকুৰা হৈছে, সেই ঠাইটুকুৰাই তেওঁলোকৰ কাৰণে মানে এটা ইম্পৰ্টেণ্ট পিলগ্ৰিমেজ চেণ্টাৰ, most important pilgrimage center, Pandharpur. It is in Maharashtra itself. Maharashtra itself, Pandharpur. Okay, Pandharpur is in Maharashtra. আৰু তেওঁলোকে কি বুলি কয়? বিঠোবা কয় বা Vitthal কয়, বিঠোবা বা Vitthal। আৰু তেওঁলোকৰ most important pilgrimage center is in Pandharpur বা Maharashtra. এতিয়া let's talk about some of the most famous ৱৰ্কাৰী ভক্তি saints. ৱৰ্কাৰী ভক্তি saints মানে মহাৰাষ্ট্ৰৰ কথা আমি এতিয়া পাতি আছো। ওকে, ফাইন। চোৱা, ফাৰ্ষ্ট ৱৰ্কাৰী ভক্তি চেইনজন কোন আছিলে? ফাৰ্ষ্ট ৱৰ্কাৰী ভক্তি চেইনজন কোন আছিলে? তোমালোকে ক'ব পাৰিবানে? ফাৰ্ষ্ট ৱৰ্কাৰী ভক্তি চেইনজন আছিলে জ্ঞানেশ্বৰ। Gyaneshwar. First Varkari Bhakti saint was Gyaneshwar. Okay? First Varkari Bhakti saint was Gyaneshwar. Okay, বুজি পাইছা? এতিয়া চোৱা, Gyaneshwar যোনজন মানুহ আছিলে, why was he famous? He was the first, by the way, okay? He was the first Varkari saint. First Varkari saint, Gyaneshwar. এই জ্ঞানেশ্বৰ বিৰাট ইম্পৰ্টেণ্ট। তোমালোকে মহাৰাষ্ট্ৰলৈ যেতিয়ালৈকে নোযোৱা, তেখেতৰ ইম্পৰ্টেঞ্চ হয়তো তোমালোকে বুজি নাপাবা যে কিমান বেছি ইম্পৰ্টেণ্ট হয় তেখেত, কিমান বেছি ইম্পৰ্টেণ্ট তোমালোকে তেতিয়ালৈকে বুজি নাপাবা যেতিয়ালৈকে মহাৰাষ্ট্ৰলৈ নোযোৱা। খালি মুম্বাইলৈ গৈ ঘূৰি আহিলে নহব। You have to visit places like Pandharpur and all. Only then you will understand the significance of this person called Gyaneshwar. Swa. Okay. So এই জ্ঞানেশ্বৰে এখন কিতাপ লিখি থৈ গৈছে। জ্ঞানেশ্বৰে এখন কিতাপ লিখি থৈ গৈছে, আৰু সেই কিতাপখনৰ নাম কি তোমালোকে জানানে? সেই কিতাপখনৰ নাম হৈছে ভাৱ আৰ্ট দীপিকা। সেই কিতাপখনৰ নাম হৈছে ভাৱাৰ্থ দীপিকা।
ভাৱাৰ্থ দীপিকা জ্ঞানেশ্বৰে এখন কিতাপ লিখিছে কিতাপখনৰ নাম কি ভাৱাৰ্থ দীপিকা The name of that book is Bhavarth Deepika. এতিয়া সেই কিতাপখন কি হয় এই কিতাপখন কি হয় This book is nothing but a lot. কি হয় This book is a summary of Bhagavad Gita. This book is a summary of Bhagavad Gita. Bhavarth Deepika খন Bhagavad Gita ৰে summary হয় আৰু জ্ঞানেশ্বৰে ভাৱাৰ দীপিকাখন কোনটো ভাষাত লিখিছে চোৱা there are many similarities তেখেতে ভাৱাৰ দীপিকাখন কোনটো ভাষাত লিখিছে কি হ'ব obviously he is from Maharashtra and he is a bhakti saint obviously local language ত লিখিব মানুহে বুজি পোৱা ভাষা কোনটো মহাৰাষ্ট্ৰৰ মাৰাঠী yes মাৰাঠী obviously মাৰাঠীত লিখিব তোমালোকে এটা বস্তু তোমালোকে উপলব্ধি কৰিব পাৰিছা নাই ভক্তি সেন সকলে যে নিজৰ নিজৰ ভাষাত যে লিখি আছে তাৰ ফলত হে ভাষাবিলাকে নতুন প্ৰাণ পাইছে এটা এটা প্ৰ্যাকটিক্যাল ইমপ্লিকেশনৰ কথা মই তোমালোকক কৈ আছো প্ৰ্যাকটিক্যাল কনসিকুৱেন্স তেওঁলোকে যে নিজৰ নিজৰ তোমাৰ আঞ্চলিক ভাষাবিলাকত যে তেওঁলোকে প্ৰিচ কৰিছে তাৰ ফলত কি হৈছে ভাষাবিলাকে নতুন প্ৰাণ পাইছে পুনৰবাৰ উজ্জীৱিত হৈ উঠিছে এতিয়া সব মাৰাঠী ভাষাটো তেখেতে লিখাৰ কাৰণে মাৰাঠী ভাষাটোৰ প্ৰমোশন হল নে ভাৱাৰ দীপিকা অটোমেটিকলি ভাষাটোৰ প্ৰতি তেখেতৰ এটা ডাঙৰ অৰিহণা হল নাই মই কি কৈছো তোমালোকে ধৰিব পাৰিছানে সো সেই ধৰণেও তোমালোকে ভক্তি সেন সমূহক চাব লাগিব ফ্ৰম দ্যাট পাৰ্সপেক্টিভ এজ ৱেল সো এনিৱে ভাৱাৰ দীপিকাৰ কথা মই কলো নাও দেয়াৰ ইজ আনাদাৰ সিগনিফিকেন্স অ্যাটাচড টু ভাৱাৰ দীপিকা এণ্ড হোৱাট ইজ দ্যাট সিগনিফিকেন্স আৰু এটা কাৰণত ভাৱাৰ দীপিকা আমাৰ বাবে খুবেই বেছি গুৰুত্বপূৰ্ণ আৰু সেই কাৰণটো হৈছে ভাৱাৰ দীপিকাখন কি হয় জানানে ভাৱাৰ দীপিকাখন is considered as the first literary composition in the Marathi language first Marathi ভাষাৰ সাহিত্যিক বা সাহিত্য বুলি ক'ব পাৰা সাহিত্য literary composition first literary composition in the Marathi language is Bhavarth Deepika কিমান ডাঙৰ কথা নহয় জানো first literary composition হয় Bhavarth Deepika in the Marathi language obviously okay বুজি পাইছা সো জ্ঞানেশ্বৰৰ কথা মই তোমালোকক কলো okay এই নামটো মনত থবা Bhavarth Deepika okay তাৰ পিছত you have to remember the names of three other bhakti saints মানে varkari bhakti saints আৰু তেওঁলোক হল Namdev Eknath and Tukaram Namdev Eknath and Tukaram এই তিনিওজন জ্ঞানেশ্বৰৰ ফলোৱাৰ্ছ হয় আৰু সেই কাৰণে varkari saints বুলি কৈছো Namdev Eknath আৰু Tukaram চোৱা আৰু এটা কথা মই তোমালোকক কৈ থওঁ যে ক্লাছত মই যোনখিনি তোমালোকক কথা কওঁ তোমালোকে আৰু এক্সপ্লোৰ কৰিব লাগিব no matter what no number of classes is enough for you to crack an examination of the kind of APSC or UPSC you have to explore on your own তোমালোকে self study কৰিব লাগিব so মই মোৰ এজন টিচাৰৰ কাম হল মাত্ৰ to show you the direction to show you the path okay rest of it has to be figured out on your own পাহৰি নাযাবা সেইটো so do not limit yourself do not confine yourself to whatever I am teaching you in the class but for that matter whatever any teacher teaches you in the class always push the boundaries বিলাক push কৰিবা এতিয়া যে মই তোমালোকক নামদেৱ একনাথ আৰু তুকাৰামৰ কথা কলো study more about these three gentlemen because এই তিনিওজন মানুহৰ ঢেৰ অৰিহণা আছে তেওঁলোকৰ সমাজৰ প্ৰতি বা মহাৰাষ্ট্ৰৰ মানুহখিনিৰ প্ৰতি okay বুজি পাইছা মই কি কৈছো তোমালোকক so নিজকে তোমালোকে সীমাবদ্ধ কৰি নলবা okay fine so now let's talk about dharkari saints varkari আমাৰ হৈ গল মোটামুটি dharkari saints সকলৰ কথা আমি বৰ বেছি জানিব নালাগে কাৰণ বৰ বেছি উদাহৰণো নাই কিন্তু মই তোমালোকক কি কৈছিলো যে সেই সমূহ saintsক আমি dharkari বুলি কওঁ যিসকলে নিজকে পলিটিক্সৰ লগত জড়িত কৰে যিসকলে নিজকে পলিটিক্সৰ লগত জড়িত
জড়িত কৰে যেনেকে সমৰ্থ ৰামদাস যেনেকে সমৰ্থ ৰামদাস নামৰ এজন ভক্তি চেইণ্ট সমৰ্থ ৰামদাস এজন ধাৰকাৰী চেইণ্ট আছিল আৰু তেখেত কোন আছিল কোৱা হয় যে তেখেত শিৱাজীৰ গুৰু আছিল তেখেত শিৱাজীৰ গুৰু আছিল মানে ধৰা নট নেচেচাৰিলি ৰিলিজিয়াছ গুৰু বাট তেখেত শিৱাজীৰ গুৰু আছিল যিজন গুৰুৱে মই ছত্ৰপতি শিৱাজীৰ কথা কৈছো যিজন গুৰুৱে ছত্ৰপতি শিৱাজীক স্বৰাজৰ সপোন দেখুৱাইছিল যে তুমি এজন ইণ্ডিপেণ্ডেণ্টলি এখন কিংডম ফৰ্ম কৰিব লাগে এই সপোনটো দেখুৱাইছিল শিৱাজীক কোৱা হয় সমৰ্থ ৰামদাস It was Samarth Ramdas who inspired Shivaji to create an independent kingdom of the Marathas. And that's what they did later on. Okay, Shivaji declared himself to be a Chhatrapati. Right? Chhatrapati means ki independent king. So he took inspiration from Samarth Ramdas. Samarth Ramdas. Okay? Hobo? ঠিক আছে so let's do one thing let's take a break and after we come back from the break we will start with Sufism আমি Sufismৰ পৰা এটা start কৰিব লাগিব very very important from the examination point of view প্ৰায় এক্সামত Sufismৰ ওপৰত question আহে Sufismৰ ওপৰত আহিব পাৰে Bhaktismৰ ওপৰত আহিব পাৰে মেইনছতো আহিব পাৰে প্ৰিলিমছতো আহিব পাৰে okay so let's take a break okay I welcome all of you back Welcome back all of you. Yate Peraz jo borokhon di ase Dibrugarh. So tumalakor phale odi ase niki jonoasun. Nera nepera borokhon aru it is raining cats and dogs. It is raining cats and dogs here all of a sudden out of the blue. Okay, kotha nai botra nai Dibrugarh eneke borokhon die. So tumalakor thai bilakoto borokhon di ase niki enekwa. Amit Das e koisa no rain. Amit Das, you are from Dibrugarh itself. Tonight night yes sir. Okay. Okay, yat nera nepera mane dhora nera nepera huage nai aru etia. কিন্তু দবাবিদা বৰষুণ কৈছে দবাবিদা বৰষুণ দি আছে ওকে দীপামণি কলিতাই কৈছে আমাৰ ইয়াত বৰষুণেই নহয় তুমি কৰ হোৱা দীপামণি ৰাজস্থানৰ নেকি মৰুভূমিৰ নেকি তুমি বৰষুণেই নহয় বুলি কৈছা যে ইমান দুখ লগাকে ওকে তামুলপুৰতো দিছে ৰূপালী চৰকাৰে কৈছে ওকে I mean I've been to Tamulpur once or twice so anyway okay দীপামণি কলিতাৰ ঘৰ ক'ত নো গুৱাহাটীৰ ক'ত ঘৰ তোমাৰ okay so fine so let's talk about Sufism okay acha Gitanagar phale borokhon nahe niki ei kiyo nahe Gitanagar phale borokhon ahe okay tamane tomar ghor to Gita mondirer osor hoy na tat Gita mondir ase nohoy he Gita mondir tor prai Gitanagar naam ahise hoy na so anyway so Sufism start korar agote tumaloke kisuman shobdor hoite tumaloke familiar hobo lagibo okay so aida bahut birat jor borokhon dise so ma bhalke eko huniye poa nai so jodi kiba okay borpetat mostor road niki বাপৰে বাপ এনেকুৱা দবাবিদা বৰষুণ দিছে it is making such great noises Dibrugarh has a very old connection with বৰষুণ যেতিয়া তেতিয়া বৰষুণ দি থাকে Dibrugarh okay so Sufism আমি start কৰাৰ আগতে তোমালোকে কিছুমান শব্দৰ সৈতে তোমালোকে নিজকে familiarize কৰিব লাগিব Sufismৰ সৈতে জড়িত হৈ আছে কিছুমান শব্দ okay কিন্তু তাৰ আগতে মই তোমালোকক এটা প্ৰশ্ন সুধিব বিচাৰিছো তোমালোকৰ মনলে Sufism শব্দটো শুনাৰ লগে লগে what kind of ideas do you guys get কেনেকুৱা ধৰণৰ শব্দ হয় মানে তোমালোকৰ মতে Sufism কি হয় what do you know about Sufism kindly তোমালোকে স্পিকাৰ ইউজ কৰা সংগীতা কৰ্মীয়ে কৈছা Sufism মানে ইছলাম is that so simple সংগীতা কৰ্মীয়ে কৈছে Sufism বুলি শুনাৰ লগে লগে তেখেতৰ মাইণ্ডলে ইছলাম আহে আৰু একো নাহে
Abhinandan Mehta কৈছা Sufi songs, Dargah. Okay, Sufi songs, Dargah. What else? Sachin Singh কৈছা Islamic saints who wear white dress. Not necessarily. Self-purity, self-realization, Digonte কৈছা self-purity. Nisha Thapa কৈছা Islamic saints. Islamic saints, আমি ক'ব পাৰো Islamic saints. Not incorrect. Self-purity, yes, ক'ব পাৰা self-purity. Self-purity. আৰু একো নাহে. Mystical movement, Hongitaই কৈছা mystical. Now, if I may ask you, what is the meaning of mystical? ক'ব পাৰিবা যে mystical শব্দটোৰ অৰ্থ কি? What is the meaning of mystical? Mystical মানে কি? Mystical movement মানে কি? আৰু so let's try to keep things. হা কৃষ্ণ শইকীয়া কি কৈছা? স্যার মিস্টিক্যাল মানে রহস্যবাদী বুলি মিষ্টিকেল মানে অলপ মানে ঠিক আছে বাৰু গুড ওকে অলপ ৰহস্যময় মহেশ্বৰাই কৈছা মহাশ্বেতাই inner journey towards God through love yes very good point inner journey okay inner journey towards God through love শব্দটো পাহৰি নাযাবা Sufism stands for love and only love Gracie Kulwe কৈছা Islamic saints who connected with God Godৰ লগত connect কৰিব পাৰিছিল নে নোৱাৰিছিল that's we are no one to decide কিন্তু they said that through love you can connect with God through love and only love you can connect with God so এইকাৰণে মই love লিখিছো Amit Dase কৈছে deeply spiritual yes they were deeply spiritual okay so idea Sufism or বিষয়ে আমি কিয় পঢ়িব লাগিব কাৰণ তোমালোকে প্ৰায়বিলাক বস্তু কৈছাই কিন্তু ইয়াৰ ওপৰঞ্চিও ঢেৰ বস্তু আছে Sufi songs okay Sufi songs মানে মই relevance to বুজাই আছো Sufi saints সকল আজিও আছে নোহোৱা হৈ যোৱা নাই যেনেকে Bhakti saints সকল এতিয়াও আছে নোহোৱা হৈ যোৱা নাই ঠিক তেনেকে আমি ক'ব পাৰো যে Sufi saints সকল এতিয়াও আছে কিন্তু এতিয়াৰ Sufi saints বিলাক আমাৰ কাৰণে ইম্পৰ্টেন্ট নহয় কিন্তু সেই Sufismৰ legacy can still be found okay the legacy of Sufism can still be found in the Sufi songs ঢেৰ আছে নহয় এটা যেনেকে তোমাৰ তাজদাৰে হৰম হেটো এটা Sufi song যেনেকে তাজদাৰে হৰমটো ইমান পপুলাৰ নহয় কুন ফায়া কুন okay kun faya kun hetu completely Sufi song hoy kun faya kun tumaleke nishoy sake hunisa hetu eta tumar completely Sufi song hoy tar pisot khwaja mere khwaja dil mein sama ja hetu eta Sufi song hoy so Sufi songs have become an integral part of Bollywood Hindi film industry okay tumaleke sake nishoy hunisa kun faya kun gantu extremely popular even khaja mere khaja tu bahut beshi popular hoy na noy so yes Amit Dase koisa Pia Haji Ali তো তোমাৰ পপুলাৰ হয় তেনেকে ঢেৰ Sufi songs আছে কিন্তু পিয়া হাজি আলি তো হিমান পপুলাৰ নহয় মোৰ দৃষ্টিত যিমান তোমাৰ কোন ফায়া কোনটো anyway so now that we have an idea about Sufism okay আৰু তোমালোকে চাগে নিশ্চয় এটো চাগে উপলব্ধি কৰিব পাৰিছা যে Sufi saints আৰু Bhakti saints সকলৰ মাজত বহুত similarities ওলাব কাৰণ at the end of it Do you bid Hontoy, Sufi saints hok, Bhakti saints hok, তেওঁলোকে প্ৰেমৰ কথা কৈছিল তেওঁলোকে ঈশ্বৰৰ কেনেকে কাক চাপিব পাৰি প্ৰেমৰ জৰিয়তে তাৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল আৰু Sufi saints হক Bhakti saints হক তেওঁলোকে কি কৈছিল যে কেনেকে মানে ধৰা they wanted to keep things very simple যেনেকে আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে ধৰ্মটো সিম্পলিফাই কৰিবলৈ চেষ্টা কৰিছিল সিম্পলিফাই মানে ভগৱান আৰু মানুহৰ মাজত কোনো থাৰ্ড পাৰ্টি থাকিব নালাগে তেখেতে হেতু কৈছিল সিম্পলিফাই ৰিচুৱেল মুক্ত নিয়ম নীতিৰ পৰা মুক্ত কৰিব খুজিছিল ঠিক তেনেকে Sufi saints সকলেও they wanted to simplify the religion তেওঁলোকে simple বস্তুৰ ওপৰত গুৰুত্ব আৰোপ কৰিছিল যেনেকে প্ৰেম ওকে তেওঁলোকে কৈছিল যে ভগৱানৰ কাক চাপিব হলে নীতি নিয়মতকৈ বেছি ইম্পৰ্টেন্ট কি তোমাৰ অন্তৰখন সফা কৰিব লাগিব তেনেকুৱা ধৰণৰ বস্তুবিলাক self purity okay হেতুকে কও আমি self purity they gave much attention to self purity নিজকে পবিত্ৰ কৰিব লাগিব okay বুজি পাইছা so এতিয়া সংগীতা বৰুৱাই হৰিছা শ্ৰীমন্ত সংঘ ভক্তি মুভমেন্টৰ পাৰ্ট নেকি শ্ৰীমন্ত সংঘ মানে বুজি পোৱা নাই মই শংকৰদেৱ ভক্তি মুভমেন্টৰ পাৰ্ট হয় কিন্তু শ্ৰীমন্ত সংঘ মানে কি শংকৰ কথা হৰিছা তুমি
Angita, are you asking about Hongkor Hongho ne Srimonto Hongho mane ki? Tumi Hongkor Hongor kotha udisa niki? Angita. Okay, Hongkor Hongho ekkebare notun institution hoy. Bhakti movement or part keneke hobo Hongkor Hongho. Hongkor Hongho 1930s manor organization Hongkor Hongho. Hongkor Devar namot teoloke Hongho eta arambho korise, kintu that is not a part of Bhakti movement. Mahapurush Srimonto Hongkordev is a part of Bhakti movement. Bhakti movement bahut agor movement hoy. Hongkor Hongho 1930s or hoy institution. Okay, buji paisa? Buji paisa noy moi ki koisu? Okay, fine. So idea, let's start from the scratch. Okay? Sufism arambho korar agote আমি কিছুমান শব্দ জানিব লাগিব সো সোৱা ভক্তিজমত যেনেকে ভক্তি সেন্স আছিল obviously সুফিজমতো সুফি সেন্স থাকিব ওকে স্বাভাৱিকতে সুফিজমতো সুফি সেন্স থাকিব তোমালোকেও জানা তাৰ ওপৰঞ্চি আমি কিছুমান শব্দৰ লগত নিজকে ফ্যামিলিয়াৰাইজ কৰিব লাগিব যেনেকে খানকা ইংলিছত আমি হস্পিস বুলি কওঁ হস্পিস খানকা ইংলিশত কি বুলি কওঁ আমি হস্পিস যেনেকে সুল এ কুল এটো এটা ওয়ার্ড হয় সুল এ কুল যেনেকে সিলসিলা এই প্ৰত্যেকটো শব্দ সুফিজমত ম্যাটাৰ কৰে সুফিজমৰ প্ৰেক্ষাপটত বহুত বেছি ইম্পৰ্টেন্ট হয় এইবিলা শব্দ খানকা সুল এ কুল সিলসিলা আৰু এটা শব্দ তোমালোকে জানাই চাগে দৰগাহ খানকা সুল এ কুল সিলসিলা দৰগাহ ওকে আৰু এটা আছে ইখলাক কব পাৰা তোমালোকে ইখলাকৰ অৰ্থ হৈছে তোমাৰ ethical conduct তেওঁলোকে গুৰুত্ব আৰোপ কৰে ইয়াৰ মিনিং টু ইজি ওকে ইখলাক মানে ethical conduct আৰু ওকে সোৱা এতিয়া মই যদি হুধু তোমালোকক ফাৰ্স্ট অফ অল ইয়াৰ আগতে মই তোমালোকক কৈ থওঁ যে সুফিজম শব্দটো আহিল কৰ পৰা what is the meaning of Sufism কব পাৰিবানে what is the meaning of Sufism What is the meaning of Sufism? Sufi শব্দটো কপা আহিছে সুফি বুলি কও যে সুফি শব্দটো কপা আহিছে সুফি শব্দটো সাফ পিউৰিটি পৰা অহা নাই সাফ পিউৰিটি পৰা সুফি শব্দটো অহা নাই ওকে বহুতে কয় there are many theories কিন্তু মই খুদিছো এটা থিওৰি এটো কয় যে সুফি শব্দটো সাফ পিউৰিটি পৰা আহিছে কিন্তু we can't accept the theory it is far-fetched সাফৰ পৰা সুফি অহা নাই কৰ পৰা আহিছে সুফি শব্দটো সুফি শব্দটো আহিছে সুফ শব্দটোৰ পৰা সুফ কাৰণ সাফৰ পৰা অহা হেতেন সাফি হল হয় সুফি কিয় হল হয় সাফৰ পৰা অহা হেতেন সুফি সাফি হল হয় গ্ৰেসি কুল্লু you are getting me had it come from saf it would have been safi not sufi Sufar price is suf. Suf is an Arabic word. Suf is an Arabic word which means wool. Which means what? Which means wool. So Sufi শব্দটো কেনেকৈ আহিলে কাৰণ Sufi saints বিলাকে Sufi সন্ত বিলাকে হাসপাৰৰ ওপৰত হিমান এটা গুৰুত্ব আৰোপ কৰা নাছিলে তেওঁলোকে একেটা কাপোৰকে বহুদিন ধৰি তেওঁলোকে পিন্ধি আছিল মানে তেওঁলোকে আধ্যাত্মিকতাৰ ওপৰত বেছি গুৰুত্ব আৰোপ কৰিছিল হাসপাৰৰ ওপৰত তেওঁলোকে হিমান এটা ধ্যান দিয়া নাছিল আৰু তেওঁলোকে সাধাৰণতে উলৰ যোনবিলাক যে দীঘল আমি যাক ইংলিশত গাউন বুলি কওঁ GOWN গাউন হে তেনেকুৱা টাইপৰ ড্ৰেছ পিন্ধিছিল বাবে হে সুফ শব্দটোৰ পৰাই সুফি শব্দটো আহিছিল বুলি কয় এটো এটা থিওৰি হয় কিন্তু মোস্ট একসেপ্টেবল থিওৰি এটোৱে মোস্ট একসেপ্টেবল থিওৰি Yes, Gracie Kullu, the coarse attire. Okay, coarse mane rough mane. They used to wear a rough attire.
ওকে আৰু উলৰ আছিলে ৰাফ এটায়াৰ মানে ধৰা চিল্কৰ নিচিনা সফ্ট নাছিলে সফ্ট এণ্ড চিল্কি নহয় ৰাফ এই যে মানে তোমাৰ বস্তা কাপোৰ নিচিনা তোমাৰ কাপোৰ তেওঁলোকে পিন্ধিছে ওকে সংগীতা বৰুৱা পাৰ্ট মানে শংকৰ সংঘ ফলো কৰা মানুহবিলাকে ভক্তিইজম ফলো কৰে নেকি সুধিব লাগিছিল কোৱেশ্চনটো ভুল হ'ল ভক্তিইজম শংকৰ সংঘৰ মেম্বাৰ হ'ব নালাগে ভক্তিইজম ফলো কৰিবলৈ ভক্তিইজম তুমি তেতিয়া ফলো কৰিবা তুমি আৰু মই ভক্তিইজম শংকৰ সংঘৰ মেম্বাৰ নোহোৱাকেও ফলো কৰিব পাৰো যদি আমি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ৰাস্তা মতে চলো মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ ৰাস্তাৰ মতে কেইজন মানুহ চলে বহুত কম মানুহ চলে যেতিয়ালৈকে আমি নচলো আমি নিজকে ভক্তিইজমৰ লগত কানেক্ট কৰিব নোৱাৰো দ্যাটছ ইট বুজি পাইছা মই কি কৈছো শংকৰ সংঘৰ মানুহ হোৱাটো কম্পালসৰি নহয় ভক্তিইজমৰ পাৰ্ট হোৱাৰ কাৰণে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে কি কৈছিলে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ একশৰণ নাম ধৰ্মটো কি হয় সাৰেণ্ডাৰ টু গড তেখেতে কৈছিলে উই হেভ টু সাৰেণ্ডাৰ আৱাৰছেলভছ টু গড মহাপুৰুষীয়া ধৰ্ম আমি যোনটো কওঁ একশৰণ নাম ধৰ্মটোৰ আন এটা নাম কি মহাপুৰুষীয়া ধৰ্ম হয় না মহাপুৰুষীয়া ধৰ্ম বুলি কওঁ একশৰণ নাম ধৰ্ম বুলি কওঁ ইংলিছত নিঅ বৈষ্ণৱাইট ৰিলিজিয়ন বুলি কওঁ ওকে বুজি পাইছা নাই বস্তুটো মই কি কৈ আছো নৱ বৈষ্ণৱ ধৰ্ম বুলি কওঁ কেইজন মানুহে তেখেতৰ আদৰ্শ পালন কৰিছে শংকৰদেৱে কৈ গৈছে যে সকলো মানুহ সমান মানুহৰ মাজত কোনো ধৰণৰ ডিসক্ৰিমিনেশন হ'ব নালাগে কিন্তু ডিসক্ৰিমিনেশন নোহোৱাকে আছে জানো হয় আছে ডিসক্ৰিমিনেশন ওকে সো আই হোপ ইউ গট ইউৰ আনসাৰ চোৱা এতিয়া কথাটো হ'ল কিন্তু তোমালোকে এটা ডিফাৰেন্স বুজি পাব লাগিব ভক্তি মুভমেন্ট আৰু ভক্তিৰ মাজত ডিফাৰেন্স আছে সেই সময়ত ভক্তি মুভমেন্টটো চলিছিল এতিয়া ভক্তি মুভমেন্টটো চলি থকা নাই ডিফাৰেন্সটো বুজি পাইছা নাই আমি সেই সময়ৰ কথা পাতি আছো সেই সময়ত সুফিইজম আছিলে এতিয়াও সুফিইজম আছে নাইকিয়া হৈ যোৱা নাই কিন্তু সেই সময়ৰ সুফিইজমটো অলপ বেলেগ টাইপৰ সুফিইজম আছিলে কাৰণ সুফি চেইন সকলো বেলেগ টাইপৰ আছিলে তেওঁলোকৰ কন্ট্ৰিবিউশন আছে ঢেৰ সমাজৰ প্ৰতি সেইকাৰণে আমি সেই সময়ৰ ভক্তি চেইন্স আৰু সেই সময়ৰ সুফি চেইন্সৰ কথা আমি পাতো নহলেতো এতিয়াও আছে ঢেৰ এতিয়া আধ্যাত্মিক গুৰু নাই নেকি হিন্দু ধৰ্মতে হওক ইছলাম ধৰ্মতে হওক আধ্যাত্মিক গুৰুটো এতিয়াও আছে আমি তেওঁলোকৰ কথা আমি নাই পতা নহয় বুজি পাইছা Yes, Ankita Barwa, excellent. Okay, you should always ask questions. I like it. Okay, বুজি পাইছা Ankita Barwa? Yes. So এতিয়া চোৱা বস্তুটো and that was a very good question also. Okay, that was a very good question and a very timely question. Okay, fine. So মই তোমালোকক কি কলো তেওঁলোকে অলপ মোটা বা ডাঠ কাপোৰ পিন্ধিছিল সুফি চেইন্স আৰু কোৱা হয় যে সেই ডাঠ কাপোৰৰ পৰাই তেওঁলোকৰ মানে ধৰা সুফ শব্দ আৰু আমি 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 উলক এৰাবিকত সুফ বুলি কওঁ আৰু সুফ শব্দটোৰ পৰাই সুফি শব্দটো আহিছে বুলি আমি ক'বলৈ পাৰো ওকে এতিয়া লেটস গো ওয়ান বাই ওয়ান হোৱাট ইজ দ্য মিনিং অফ দ্য ৱৰ্ড খানকা মোক ক'ব পাৰিবানে তোমালোকে ডু নট টেক দি হেল্প অফ ইন্টাৰনেট প্লিজ যদি তোমালোকে জানা মোক ক'লে হ'ল খানকা শব্দটোৰ অৰ্থ কি খানকা শব্দটোৰ অৰ্থ কি ক'ব পাৰিবা KHANQAH খানকা কুইক স্পিকাৰ ইউজ কৰা অমিত দাসে কৈছা মনেষ্ট্ৰি Yes, Abhinandan Mehta, yes. Langar came from Khanka. So Khankar ortho ki? Khankar ortho hoise, swa, etia, for example, Sufi saint ejon jetia jibito obosthat thake, jetia jiai thake, when he is alive. Imagine kora, there is a Sufi saint who is alive. So, jiai thoka obosthat, Sufi saint ejon jot thake, the place of residence of a Sufi saint is known as Khanka, as simple as that. Okay? The place of residence of a Sufi saint is known as Khanka. Aru Gracie Kulwe jundu koi asa, yes, Khanka used to be a center of activities. Hey Khanka hot dher activities hoisile, dher karukajya hoisile, cultural activities dher hoisile, but that's a different thing. Meaning to ki hoy? Place of residence of a Sufi saint is known as Khanka. Place of residence.
য'ত আছিল সুফি চেইনজন য'ত আছিলে that is his খানকা আৰু সেই খানকাত ঢেৰ এক্টিভিটিজ হৈছিলে ওকে আৰু এটা তোমালোকে জানিব লাগিব এটা ৱৰ্ড মোৰ মিছ হৈ গ'ল মই আহিম সেই ৱৰ্ডটোলে সমা ওকে মই আহি আছো অলপ পিছত সো খানকা শব্দটোৰ মিনিং তোমালোকে বুজি পালা সুলহ এ কুল মানে কি সুলহ এ কুল সুলহ এ কুল মানে কি সুলহ এ কুল কাৰণ সুফি চেইন সকলে they believed in this principle of sulh e kul they believed in this principle of sulh e kul sulh e kul or meaning hoise universal harmony ba universal peace kobo para universal peace not just peace amit universal peace sulh e kul they believed in this they believed in this they believed in universal peace so তোমালোকে এটা বুজি পাব লাগিব এটা নিয়ম মানে এটা ডেফিনেশন কি বুলি কয় সুফিজমৰ এটা ডেফিনেশন সুফিজম নো ডাউট ইছলামৰে পাৰ্ট হয় কিন্তু সুফিজমে মানুহৰ মাজত কেতিয়াও ভেদভাৱ নকৰে তুমি লাগিলে তোমাৰ ধৰ্মটো পালন কৰি থাকা no one is going no Sufi saint will impose his views on you they will just tell you about love because in the eyes of a Sufi everyone is equal your religion is not at all important that is a Sufi saint okay that is a Sufi saint okay ইয়াতে মই তোমালোকক আৰু এটা কথা মই তোমালোকক কৈ থওঁ সুলহে কুলৰ মিনিং তোমালোকে বুজি পালা নহয় সুফি চেইন্টছ বুলি ক'লে আমি চোৱা এইবিলাক বস্তু অলপ অলপ কমপ্লিকেটেড হয় সো পে এটেনশন সুফি চেইন্টছ বুলি ক'লে তোমালোকে এইটো নাভাবিবা যে কেৱল মাত্ৰ ইণ্ডিয়াতে সুফি চেইন্টছ আছিল সুফিজম was a global movement গোটেই বিশ্বত সুফি চেইন্টছ আছিল কিন্তু আমি আমাৰ সিলেবাসত দিয়া মতে we are bothered we are concerned only about the Sufi movement in India ডিফাৰেন্স বুজি পাইছা এনেতো গোটেই বিশ্বত সুফি সকল আছিলে সুফি চেইন্টছ কিন্তু আমি অকল ইণ্ডিয়াত যিসকল আহিছিলে আমি তেওঁলোকৰ বিষয়ে পঢ়িম this point has to be understood in the very first place তোমালোকে বুজি পাইছা বস্তুটো ইণ্ডিয়াত সুফিজমটো বাহিৰৰ পৰা আহিছিলে এইটো ইণ্ডিয়াৰ বস্তু নহয় বাহিৰৰ পৰা আহিছিল মই কৈ আছো এতিয়া তোমালোকক ক'ৰ পৰা আহিছিল কি কথা সো এইটো বাহিৰৰ পৰা অহা এটা ফিলচফি হয় সুফিজম ওকে বুজি পাইছা তোমালোকে সংগীতা কুৰ্মী সুধিছা খানকাৰ প্ৰপাৰ মিনিংটো কি হ'ব প্লেচ অফ ৰেচিডেন্স অফ এ সুফি চেইন্ট মানুহজন য'ত থাকে প্লেচ অফ ৰেচিডেন্স থকা ঠাইটুকুৰাক আমি খানকা বুলি কৈছিলো দ্যাটছ ইট তেখেত থাকিব লাগিব ন কৰবাত মানুহজন তেখেত জীয়াই আছে এতিয়া মৰা নাই সো জীয়াই থকা অৱস্থাত তেখেত য'ত আছিল য'ত থাকিছিল সেই টুকুৰা ঠাইকে আমি খানকা বুলি কৈছিলো আৰু তেখেত য'ত আছিলে that খানকা became a center of many activities ঢেৰ কাৰুকাৰ্য হৈছিল তাত কাৰ্যক্ৰম হৈছিলে ঢেৰ এক্টিভিটিজ হৈছিলে সেইকাৰণে খানকাজ বিলাক চেণ্টাৰ অফ এক্টিভিটিজ হৈ পৰিছিল ওকে সো সুলহে কুলৰ মিনিং তোমালোকে বুজি পালা সো এতিয়া চোৱা আৰু মই তোমালোকক এইমাত্ৰ কি ক'লো সেইটো তোমালোকে হয়তো বুজি পালা নহয় যে সুফিজম was not confined to India it was a global thing but we need to talk only about Sufism in India চোৱা এতিয়া মই গ্লোবেল থিং বুলি যে কৈছো তোমালোকে নিশ্চয় কিছুমান বিশ্ববিখ্যাত সুফি চেইন্টছো আছে যিসকল সুফি চেইন্টছ ইণ্ডিয়ালৈ অহা নাছিলে যিসকল সুফি চেইন্টছ ইণ্ডিয়ালৈ অহা নাছিলে কিন্তু যদিও ইণ্ডিয়ালৈ অহা নাছিলে they have left an impact on Indians and India for example one of the most widely read and one of the most popular Sufi saints across the entire world যাৰ লিখিত হৈ যোৱা বস্তুবিলাক আজিও very very popular even in the US even in a country like US where everyone talks about open mindedness where everyone talks about liberalism and all he is one of the best he is one of the most widely read poets and his name is what his name is Rumi okay তোমালোকে চাগে নিশ্চয় শুনিছা তেখেতৰ বিষয়ে is there anyone who has heard of him Rumi নামটো তোমালোকে শুনিছানে yes Diganta Sonwal Rumi has anyone else heard of Rumi
extremely popular Rumi. Kintu Rumi India logot Rumir connection hai. His name was Jalaluddin Rumi. He was from Balkh. Okay, pasole goy mane he had traveled a lot. Okay, dher jagar pra ahi he had come to tumar ki boli koy tumar ekebare Central Asia pra ahi tumar ki boli koy Aleppo pra ahi tumar dher jagat travel korisil. Syria tu asil edin man. So Rumi, he was from Balkh. But he did not come to India. He is very popular, very popular. Especially he is very popular among the young lovers. Couples bilakor mazot Rumi e koizwa because Rumi talked about love. Kintu couples bilake misunderstand korise Rumik karon Rumir e juntu premor kotha koise Rumir prem to kar karone asil. Rumir prem to opposite gender karone asil. Rumir prem to ekmatro Ishoror karone asil, Allahar karone asil. So kintu his tekhetor monobhav, tekhetor junbilak চিন্তা ধাৰা এই চিন্তা ধাৰা বিলাকে এতিয়াও মানে নৱ প্ৰজন্মক প্ৰভাৱিত কৰে. He is very popular. In US he is known as Rumi. In India he is known as Rumi. আৰু Rumir নামটো চোৱা হিন্দী গান কিছুমানতো আছে. হিন্দী গান কিছুমানতো আছে যেনেকৈ তোমাৰ এটা গানে আছিলে এখন মুভি শাহিদ কাপুৰ কংগনা ৰানাৱত এখন মুভি আছিলে তোমাৰ যত সেই মুভিখনৰ শুটিং পাছিঘাটত হৈছিলে. সেই মুভিখনৰটো এটা গান আছে ये इश्क है. ওকে বিৰাট ধুনীয়া গান. সেই গানটো আমি সুফি সং বুলি ক'ব পাৰো. সেই গানটো রুমির নাম আছে. জাগে তো তবরেজি সোয়ে তো রুমি है. So Rumi is a very famous Sufi saint. Very famous Sufi saint. Okay, বুঝি পাইছা? কিন্তু he is not connected with India. কিন্তু সোৱা যদিও he did not come to India, Indiaৰ Sufi saint নহয় তেখেত ইণ্ডিয়ালৈ অহা নাছিলে. Yet he is popular in India. So মই তোমালোকক কিয় ক'লো ৰুমিৰ কথা to make you guys understand. Okay, ৰুমিৰ ওপৰত ঢেৰ কিতাপ আছে, তোমালোকে যদি ইচ্ছা কৰা পঢ়িব পাৰা আৰু ৰুমিৰ কোটছ বিলাক চাগে তোমালোকে যতে ততে দেখিব পাৰা. ৰুমিয়ে ঢেৰ কথা কৈ গৈছে. Okay, আৰু ৰুমিৰ কথা মই এইটো কাৰণে কৈছো to make you guys understand যে Sufism কেৱল মাত্ৰ ইণ্ডিয়াৰ ভিতৰতে সীমাবদ্ধ নাছিলে. ইনফেক্ট ইণ্ডিয়াতে আহিছে বাহিৰৰ পৰা Sufism. Okay, ইণ্ডিয়ালৈ বাহিৰৰ পৰা অহা বস্তু হয় Sufism. Okay, সিলসিলা মানে কি সিলসিলা এতিয়া মই তোমালোকক কৈছো সিলসিলাৰ অৰ্থটো ঠিক আছে সিলসিলাৰ অৰ্থটো মই পাছত আহিম দৰগাহ মানে কি দৰগাহ what is the meaning of দৰগাহ সিলসিলা মই অলপ পিছত আহি আছো দৰগাহৰ মিনিংটো কি ক'ব পাৰিবা দৰগাহৰ মিনিংটো কি সো দৰগাহৰ মিনিংটো একেবাৰে সিম্পল ফাইনেল ৰেস্টিং প্লেস অফ এ সুফি saint সুফি সাধক বা সুফি সন্তজনৰ কবৰ তোকে আমি দৰগাহ বুলি কওঁ আৰু হে ধৰা কালক্ৰমে কি হয় কবৰৰ ওপৰত এটা ষ্ট্ৰাকচাৰ বনাই দিয়ে সেই গোটে ষ্ট্ৰাকচাৰটোকে আমি দৰগাহ বুলি কওঁ দৰগাহক আমি অসমত মাজাৰ বুলিও কওঁ অসমত আমি মাজাৰ বুলি কওঁ যেনেকৈ অসমৰ আটাইতকৈ ফেমাছ দৰগাহটো হৈছে ওকে আজানপীৰ সাহেবৰ দৰগাহ ওকে শিৱসাগৰত আছে খৰাগুৰি চাপৰিত আছে অসমৰ আটাইতকৈ ফেমাছ সুফি চেইনজনৰ নামে হৈছে আজানপীৰ সাহেব হয় না শাহ মিৰাণ তেখেতৰ ভাল নাম আছিল শাহ মিৰাণ ওকে yes tomb of muslim saint বুলি ক'লে ভুল হ'ব কৃষ্ণ শইকীয়া tomb of sufi saints ওকে এটা আমাৰ আমলাপতিটো আছে ওকে চান্না বৰাই সুধিছে আমলাপতিটো আছে আমলাপতিত নাই আমাৰ আমলাপতি পাবগে নালাগে ওকে বগা বাবা তেখেতৰ নাম আছিল বগা বাবা ওকে তেখেতো সুফি সেইন্ট আছিল কিন্তু তেখেত বহুত পাছৰ সুফি সেইন্ট বহুত পাছৰ আমাৰ ডিব্ৰুগড়ৰ কথা কৈ আছো ঠিক তেনেকৈ গুৱাহাটীতো আছে গুৱাহাটীৰ টাউনৰ মাজতো সুফি সেইন্ট আছে এটা তোমাৰ উজান তোমাৰ উলুবাৰীৰ ফালে আছে এটা মাজাৰ এটা আছে তোমাৰ 6 মাইলৰ ফালে আছে এটা মাজাৰ হাজুত আছে পুৱা মক্কাও কি হয় মাজাৰে হয় গোলাঘাটত আছে ইফালে মাৰ্ঘেৰিটাত আছে ঢেৰ জায়গাত আছে ওকে এতিয়া আমি সবৰে কথা পাতিব নালাগে কিন্তু মই তোমালোকক কৈছো ধুবুৰীত আছে পঞ্চপীৰ দৰগাহ মই তোমালোকক কৈছো অসমৰ আটাইতকৈ বেছি ফেমাছ সুফি চেইনজন কোন আজানপীৰ সাহেব ওকে নালিয়া অমিত দাসে নালিয়াপুলৰ কথা কি ক'লা নালিয়াপুলত নাই নহয় নালিয়াপুলত ক'ত আছে দৰগাহ ক'ত আছে ওকে আছে নেকি ওকে কবৰস্থানৰ ওচৰত আছে ওকে ফাইন আই ডিডন্ট নো দ্যাট ওকে থাকিব পাৰে সো এনিৱে চোৱা এতিয়া কথাটো হ'ল সো দৰগাহ মানে বুজি পালা
চোৱা সুফি চেইন এজন যেতিয়া জীয়াই থাকে তেখেত যোনখিনি জেগাত থাকে যোনখিনি জেগাৰ পৰা তেখেতে গোটেই পৰিচালনা কৰে আমি কি বুলি কওঁ খানকা যেতিয়া তেখেত মৰি যায় যেতিয়া কবৰ দিয়া হয় তেখেতক যেতিয়া কবৰ দিয়া হয় তেখেতৰ সমাধি স্থলটোকে আমি অসমীয়াত যাক সমাধি স্থল বুলি কওঁ তেখেতৰ সমাধি স্থলক কি কওঁ আমি দৰগাহ বুলি কওঁ তেখেতৰ সমাধি স্থলক আমি দৰগাহ বুলি কওঁ ক্লিয়াৰ নেক্সট সমা SAMAN এইটো সামান নহয় দেই সমা আমি সমা বুলি আমি প্ৰনাউন্স কৰো সমা সমা হে সুহানা সুহানা হেতু সমা শব্দটো সুফিজিমৰ পৰা আহিছে সমা শব্দটোৰ মিনিং কি এতিয়া মই যোনটো গান গালো সমা হে সুহানা সুহানা এই গানটোত সমা শব্দটোৰ মিনিং বেলেগ আৰু সুফিজিমৰ সমাৰ মিনিং বেলেগ মই সুধিছো এই সমাটোৰ মিনিং কি চন্দনাই সুধিছে দৰগাহবোৰত কি কৰেনো এতিয়া দৰগাহবোৰত একো নকৰে দৰগাহবোৰত তোমাৰ ধৰা এটা ট্ৰেডিশন আছে যে তোমাৰ যেনেকে যোনটোক আমি তোমাৰ যেনেকে তোমাৰ আহোমসকলৰ মাজতো এটা ট্ৰেডিশন আছে নহয় যে উপৰি পুৰুষসকলক বা ধৰা তোমাৰ উপৰি পুৰুষসকলক তেওঁলোকে পূজা কৰে বা উপৰি পুৰুষসকলক তেওঁলোকে সন্মান জনায় ওকে যেনেকে তোমাৰ অসমীয়া সমাজতো তোমাৰ অসমীয়া হিন্দু সমাজতো এইটো ট্ৰেডিশন আছে যেনেকে তোমাৰ শ্ৰাদ্ধ পাতে ওকে যেনেকে তোমাৰ বছৰিকা পাতে সো কিয় পাতে সেইবিলাক তোমাৰ সন্মান জনায় ন তেওঁলোকে সন্মান জনায় যাতে তেওঁলোক ভালে কুশলে থাকক শ্ৰাদ্ধ শব্দটোৰ মিনিঙে হৈছে সেইটো সেই কাৰণে তোমাৰ সুফি সকলকো দৰগাহলে গৈ মাজাৰ সকলে গৈ ওকে মাজাৰলে গৈ হেতুক জিয়াৰত বুলি কয় কি বুলি কয় ইটস এন আৰবিক ওয়ার্ড কি বুলি কয় জিয়াৰত কৰে তেওঁলোকৰ কবৰৰ সন্মুখলৈ গৈ জিয়াৰত কৰে ওকে যেনেকে মানুহ কবৰস্থানলৈ যায় ওকে কবৰস্থানলৈ যেনেকে যায় খ্ৰীষ্টিয়ান সিমেট্ৰি হওক ইছলামিক কবৰস্থান হওক কবৰস্থানলৈ যেনেকে যায় তোমাৰ প্ৰে কৰে they pray to the dead they do not pray to the dead but they মানে as an act of homage so ঠিক তেনেকে সুফি চেইন সকলৰ দৰগাহ হলেও যায় আৰু ধৰা দৰগাহ হলে ধৰা কাৰণ সুফি চেইন সকল জেনাৰেলি আমি কি বিশ্বাস কৰো যে তেওঁলোক ঈশ্বৰৰ মানে ঈশ্বৰে ভাল পোৱা মানুহ আছিল তেওঁলোক ঈশ্বৰৰ একেবাৰে ওচৰত আছিল ঈশ্বৰৰ লগত এটা তেওঁলোকৰ বিশেষ সম্বন্ধ আছিল সেই কাৰণে কেতিয়াবা মানুহবিলাকে তেওঁলোকৰ পৰা খুজে যে আপোনালোকে ঈশ্বৰক কওক আমাক আমুকটো বস্তু দিয়ক সেই কাৰণে মানুহে মাজাৰলৈ যায় ওকে তোমালোকে চাগে দেখিছা যে মাজাৰ বিলাকৰ তেওঁলোকৰ কবৰ বিলাকৰ ওপৰত কিছুমানে চাদৰো দিয়ে যদিও সব মানুহে বিশ্বাস নকৰে কিন্তু বহুত মানুহে কৰে জাতি ধৰ্ম ভাষা নিৰ্বিশেষে যায় ওকে হিন্দু মানুহ বহুত যায় ইনফেক্ট তোমাৰ যোনটো আমাৰ ডিব্ৰুগড়ত বগাওৱা মাজাৰ আছে আটাইতকৈ বেছি হে মাজাৰটোলে হিন্দু মানুহে যায় ওকে মাজাৰ কমিটিৰ মেম্বাৰ্স মোৰ চিনাকি সেই কাৰণে মই জানো বুজি পাইছা ওকে সো এনিৱে সো এতিয়া কথাটো হ'ল কাৰণটো কি কিয় হিন্দু মানুহসকল যায় মাজাৰলৈ কাৰণ সুফি চেইন্স বিলাক তেনেকুৱাই আছিলে তেওঁলোকে সকলোকে আদৰি লৈছিল যেতিয়া তেওঁলোক জীৱিত আছিল সকলোকে আদৰি লৈছিল ঠিক ভক্তি চেইন্স সকলৰ নিচিনা যেনেকে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ মুছলিম শিষ্যও আছিল ন ওকে তোমালোকে নিশ্চয় তেখেতৰ নাম জানা ট্ৰাইবেল শিষ্যও আছিল সকলোকে আদৰি লৈছিল সো সকলোকে তেখেতে আদৰি লৈছিল হয়নে সো এনিৱে সমাৰ মিনিংটো কি ওকে এজনে কৈছা ওকে গ্ৰেচিয়ে কৈছিল চাগে সমা মিন্স মই এইখিনি অলপ ৰাপ কৰিছো সিলসিলা মই আহিম সিলসিলা শব্দটিলে সমা মিন্স চোৱা সুফি চেইন্স সকলে বিশ্বাস কৰিছিল yes ওকে গোলাঘাটৰ মাজাৰটোলে মই যোৱা নাই কিন্তু মই শুনিছো ওকে গোলাঘাটৰ মাজাৰটো কথা সো তোমাৰ সুফি চেইন্স সকলে কি বিলিভ কৰে সুফি চেইন্স সকলে এইটো বিলিভ কৰিছিল যে তোমাৰ কি বুলি কয় ঈশ্বৰৰ কাষ চাপিব হলে ঈশ্বৰৰ চোৱা তোমাৰ সিমিলাৰিটি আছে বিটুইন সুফি চেইন্স এণ্ড ভক্তি চেইন্স সকলে কি বিলিভ কৰিছিল তেওঁলোকে যেনেকে মিউজিক এজ এ টুল তেওঁলোকে ইউজ কৰিছিল ঠিক তেনেকে অলমোষ্ট সিমিলাৰলি সুফি চেইন্স সকলেও মিউজিকক ইউজ কৰিছিল আৰু তেওঁলোকে বিশ্বাস কৰিছিল যে মিউজিক এজ এ টুল আমি ইউজ কৰি ঈশ্বৰৰ কাষ চাপিব পাৰো সেই কাৰণে দে ইউজ টু পে আ লট অফ এটেনশন টু সমা মানে মিউজিকেল গ্যাদাৰিংছ
মিউজিকেল গ্যাদাৰিংছ সামা মানে ইনফ্যাক্ট মিউজিকেল গ্যাদাৰিংছও হয় আৰু আমি ক'ব পাৰো যে এটা সেটিং এনেকুৱা এটা এনভায়ৰনমেন্ট আমি ক্ৰিয়েট কৰিব লাগিব যোনটো এনভায়ৰনমেন্টত আমাৰ স্পিৰিচুৱেলিটি আমাৰ আধ্যাত্মিকতা ওলাই পৰে আমি ঈশ্বৰৰ তাক চাপিব পাৰো হে এনভায়ৰনমেন্টটোকে আমি সামা বুলি কওঁ সামা আৰু হে এনভায়ৰনমেন্টটো ক্ৰিয়েট কৰাৰ কাৰণে সুফি চেইন্টসকলে মিউজিকেল গ্যাদাৰিং পাতিছিল কি বুজি পালা সামা is that environment which helps us inch closer which helps us move closer to God and that environment was created by the Sufi saints through musical gathering okay Darshana Sharma okay বুজি পাইছা মই কি কৈছো মই কি কৈ আছো বুজি পাইছা তোমালোকে that is the meaning of sama আৰু sama হে কাৰণে যদি মই আজিতো নহব সময় ওকে নেক্সট ক্লাছ যেতিয়া হ'ব তেতিয়া মই তোমালোকক সুফি চেইন্টছ সকলৰ কথা কম মানে ইন্ডিভিজুৱেল সুফি চেইন্টছ some very famous সুফি চেইন্টছৰ কথা কম তেতিয়া তোমালোকে আৰু ভালকে বুজি পাবা সো তোমালোকে এজন সুফি চেইন্টৰ নাম চাগে শুনিছাই হযৰত নিজামউদ্দিন অলিয়া তেখেতৰ দৰগাহটো দিল্লীত আছে আৰু কোৱা হয় যে তেখেত যেতিয়া জীয়াই আছিল তেখেতৰ খানকাত এনেকুৱা মিউজিকেল গ্যাদাৰিংছ বিলাক হৈছিল যোনবিলাক মিউজিকেল গ্যাদাৰিংছত ইসলামিক চেইন্টছও আহিছিল সাধু বা আমি যাক তোমাৰ সাধু বাবা বুলি কওঁ সাধু সন্ত সকলো আহিছিল মানে হিন্দু সাধু সন্ত সকলো আহিছিল আৰু তেওঁলোকৰ মাজতে মিউজিকেল গ্যাদাৰিংছও হৈছিল সো সাধু সন্ত সকলে মেবি ভজন গাইছিল হিফালে বা তোমাৰ কাৱালি গাইছিল সো দুয়োটা সাইডৰ মাজত ইন্টাৰেকশন হৈছিল খুব ধুনিয়া এটা বাতাবৰণৰ সৃষ্টি হৈছিল মিউজিকেল গ্যাদাৰিংছ মানে কি তোমালোকে ধৰিব পাৰিছা এই গানটো যে দেখুৱাই কোন ফায়া কোন ৰক ষ্টাৰৰ গানটো যে দেখুৱাই মানুহবিলাকে তাতে বহি নিজামউদ্দিন অলিয়াৰ দৰগাতে শুটিং কৰা হয় দৰগাত বহি যে তোমাৰ গান গাই আছে ঠিক তেনেকুৱা এটা পৰিবেশৰ কথা কৈ আছো মই ঠিক তেনেকুৱা এটা পৰিবেশ একচুয়ালি ক'ত হৈছিল নিজামউদ্দিন অলিয়াৰ খানকাত হৈছিল যেতিয়া তেখেত জীয়াই আছিল সেই কাৰণে তেওঁলোকে আজিলৈকে কাৰণ এতিয়াতো খানকাটো আমাৰ কাৰণে ইম্পৰ্টেন্ট নহয় এতিয়া তেখেতৰ ৰেস্টিং প্লেস আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ গৈছে দৰগাহ সেই কাৰণে তেখেতৰ দৰগাহ আজিলৈকে সেই ট্ৰেডিশনটো তেখেতসকলে মেইনটেইন কৰি আছে মানুহখিনিয়ে মেইনটেইন কৰি ৰাখিছে সেই কাৰণে তাত এতিয়াও ইনফ্যাক্ট ইভেন টুডে যদি তোমালোকে সেই দৰগাহটিলে দিল্লীত আছে নিজামউদ্দিন অলিয়াৰ দৰগাহ এভৰি থাৰ্সডে এভৰি ইভিনিং তাত কাৱালি হয় এভৰি ইভিনিং তাত কাৱালি হয় কিয় হয় কাৰণ তেনেকুৱা এটা বাতাবৰণ হযৰত নিজামউদ্দিন অলিয়াৰ সময়ৰ পৰা চলি আহিছে আগতে তেখেতৰ খানকাত হৈছিল তেখেত ঢুকাই যোৱাৰ পাছৰ পৰা তেওঁলোকে দৰগাহত আৰম্ভ কৰি দিলে ইটস আ ভেৰি বিউটিফুল এনভায়ৰনমেন্ট তোমালোকে নিজে যাব লাগিব তেতিয়া তোমালোকে লাইভ কাৱালি পাৰফৰমেন্স দেখিবা okay বুজি পাইছা so that is the meaning of sama আৰু এটা মই তোমালোকক যে কৈছিলো সিলসিলা ওকে সিলসিলাৰ মিনিং টু কয় মই আজিৰ ক্লাছটো সামৰণি মাৰিম সিলসিলাৰ মিনিং কি জানানে সিলসিলাৰ মিনিং হৈছে একেবাৰে ইজি আমি ইংলিশত অৰ্ডাৰ বুলি ক'ব পাৰো অৰ্ডাৰ ইংলিশত আমি অৰ্ডাৰ বুলি ক'ব পাৰো okay Abhinandan Mehta you have been to Nizamuddin Aulia's dargah it's a beautiful environment okay isn't it okay so those of you who have not been to the dargah of Nizamuddin Aulia I would urge to go there aru porapokho tumalage jetia tetia najaba Thursday evening gole you will see live kawali every brihospati bare hoy evening ot khali okay andharwar pasot jaba mane dhora ekebare andharwar rati najaba evening godhuli homoyt jaba tetia tumalage dekhiba ওকে আৰু দৰগাহটোলে যোৱা ৰাস্তাত বহুত তোমালোকে খোৱাৰ বস্তু পাবা সো ভুকত থাকিব নালাগে ওকে বহুত বিধৰ খানাও পাবা চিন্তা নকৰিবা জাস্ট মই কথাটো কৈ দিছো তোমালোকক ওকে সো এনিৱে সো সিলসিলা তোমালোকে এটো জানিবলৈ সিলসিলা শব্দটোৰ মিনিং কি অৰ্ডাৰ ইণ্ডিয়ালে দুই ধৰণৰ সুফি চেইন্টছ আহিছিল তেওঁলোকৰ চিন্তাধাৰাবিলাক অলপ বেলেগ আছিল দুটা গ্ৰুপছ আহিছিল ইণ্ডিয়ালে দুটা গ্ৰুপ সেই গ্ৰুপছ বিলাককে আমি সিলসিলা বুলি কওঁ কাৰণ তেওঁলোকৰ নিজৰ ৰুলছ এণ্ড ৰেগুলেশ্যন আছে তেওঁলোকৰ নিজৰ চিন্তাধাৰা আছে তেওঁলোকৰ নিজৰ কিছুমান নিয়ম নীতি আছে সো অৰ্ডাৰ মানে সেই অৰ্ডাৰটোকে আমি সিলসিলা বুলি কওঁ যেনেকে ইণ্ডিয়ালে প্ৰাইমেৰিলি
two kinds of silsilas came to India. Silsila মানে কি মাকো কৈছো মানে গ্ৰুপ অফ সুফি চেইন্টছ বুলি ক'ব পাৰা দুই ধৰণৰ সুফি চেইন্টছ আৰু প্ৰত্যেকটো গ্ৰুপৰ কিছুমান নিজৰ নিজৰ নিয়ম আছে ওকে কিছুমান নিজৰ নিজৰ চিন্তাধাৰা আছে সো ইণ্ডিয়ালে তেনেকুৱা দুটা সিলসিলা আহিছিল এটা সিলসিলা হৈছে চিশতি সো আমি পুনৰবাৰ কৈছো ইণ্ডিয়ালে আৰু সিলসিলা আহিব পাৰে কিন্তু এই দুটাই মেইন সিলসিলা আৰু সিলসিলা আহিছিল ইণ্ডিয়ালে আই এম নট ডিনাইং এই দুটা মেইন সিলসিলা চিশতি আৰু সেকেন্ড টু সুহৰাৱৰ্দী বিকজ আমি অকল ইণ্ডিয়াৰ কথাই পাতিব লাগে চিশতি আৰু সুহৰাৱৰ্দী সিলসিলাৰ নাম অৰ্ডাৰ এই দুটা অৰ্ডাৰ আহিছিল মানে মই কি কৈছো বুজি পাইছা এই চিশতি সিলসিলাটোৰ সৈতে জড়িত থকা হেৰ সুফি চেইন্টছ আছিল সুহৰাৱৰ্দী সিলসিলাটোৰ সৈতে জড়িত থকা হেৰ সুফি চেইন্টছ আছিল কিন্তু এতিয়া মই তোমালোকক কৈ আছো যে এই দুটা সিলসিলাৰ মাজত ইণ্ডিয়াত কোনটো সিলসিলা বহুত বেছি ফেমাস হৈ গৈছিল চিশতি সিলসিলা বেছি ফেমাস হৈছিল সো আমি প্ৰাইমাৰীলি কথা পাতিব লাগিব চিশতি সিলসিলাৰ সৈতে যিমান তোমালোকে ফেমাস সুফি চেইন্টছৰ নাম শুনিছা ইণ্ডিয়াৰ সকলো জড়িত হৈ আছিল চিশতি সিলসিলাৰ সৈতে যেনেকৈ মই মাত্ৰ কৈছিলো হযৰত নিজামউদ্দিন অলিয়া কোৱা ওকে তাৰ পিছত তোমাৰ আজমেৰ দৰগাহ টুকাৰ হয় আজমেৰ দৰগাহ আছে ৰাজস্থানত শেখ মুইনুদ্দিন চিশতি কোৱা ফৰিদউদ্দিন গাঞ্জি শাকৰ কোৱা ওকে কুতুব মিনাৰটো যাৰ নামত থোৱা হৈছে কুতুবউদ্দিন বখতিয়াৰ কাকি কোৱা বাবা ফৰিদ কোৱা ওকে ফৰিদউদ্দিন গঞ্জি শাকৰকে আমি বাবা ফৰিদ বুলি কওঁ চিৰাগি দিল্লী কোৱা আমাৰ হযৰত আজান পীৰ সাহেব কোৱা সকলো জড়িত হৈ আছে চিশতি ইনফেক্ট আমাৰ ডিব্ৰুগড়তো যে আছে মাজাৰটো বগা বাবা সকলো জড়িত হৈ আছে চিশতি ইনফেক্ট অসমত যিমান বিলাক সুফি চেইন্টছৰ মাজাৰ আছে প্ৰায় বিলাক সুফি চেইন্টছ ইফ নট অল জড়িত হৈ আছিল চিশতিৰ লগত ইণ্ডিয়াত সবতকৈ বেছি পপুলাৰ চিশতি গ্ৰুপটোৱে হৈছিল চিশতি অৰ্ডাৰ সো আমি সকলোৰে কথা জানিব নালাগে কিন্তু কেইজনমান সুফি চেইন্টছৰ কথা আমি জানিব লাগিব কাৰণ তেখেতসকলৰ কন্ট্ৰিবিউশন বিলাকৰ ইম্পেক্ট সোসাইটিত আজিলৈকে আছে যেনেকৈ মই অলপ আগতে কৈছিলো নিজামউদ্দিন অলিয়াৰ যোনটো কন্ট্ৰিবিউশন আছে তেখেতৰ হে মেহফিল বিলাকত তেখেতৰ হে মিউজিকেল গ্যাদাৰিংছ বিলাকত ইণ্ডিয়ান মিউজিক আৰু আৰবিক বা পাৰ্চিয়ান মিউজিকৰ সংমিশ্ৰণ হৈছিল আৰু হে সংমিশ্ৰণৰ পৰা এটা নতুন মিউজিকে জন্ম ললে যোনটো মিউজিকক আমি এতিয়াও ফলো কৰো যোনটো মিউজিকক আমি হিন্দুস্তানী ক্লাসিক্যাল মিউজিক বুলি কওঁ বুজি পাইছা সো এইবিলাক কন্ট্ৰিবিউশন নাইকিয়া হৈ যাব নোৱাৰে নহয় হিন্দুস্তানী ক্লাসিক্যাল মিউজিক মানে কোনটো ক্লাসিক্যাল মিউজিক যোনটো ক্লাসিক্যাল মিউজিক ইণ্ডিয়াতো চলে আৰু পাকিস্তানতো চলে হেতুক আমি হিন্দুস্তানী ক্লাসিক্যাল মিউজিক বুলি কওঁ ইণ্ডিয়াৰ সাউথ ইণ্ডিয়াত নচলে ইণ্ডিয়াৰ নৰ্থ ইণ্ডিয়াত চলে আৰু পাকিস্তানতো হেতু মিউজিকে চলে বাংলাদেশতো হেতু মিউজিকে চলে হিন্দুস্তানী ক্লাসিক্যাল মিউজিক ওকে বুজি পাইছা সো এইখিনিতে okay this is where we wrap up today's class I will continue from this আৰু মই সকলোকে কাৰণ will be meeting okay will be seeing each other only next week so মই সকলোকে কাৰণ ঈদো আহি পৰিছে so ঈদ মুবাৰক জ্ঞাপন কৰিছো আশা কৰো এই ঈদে তোমালোকৰ জীৱনত okay অনাবিল আনন্দ যাতে কঢ়িয়াই আনক okay so on that note I am ending my today's class